নমস্কাৰ যোৱা 5 জুলাই তাৰিখে APSCৰ 2025ৰ প্ৰাৰম্ভিক পৰীক্ষা অনুষ্ঠিত হৈ গ'ল আৰু মই আশাবাদী আপোনালোকে যোনে এই পৰীক্ষাত অৱতীৰ্ণ হৈছিলে সকলোৰে এটা ভাল ফলাফল পাব বুলি মই আশাবাদী যেহেতু আমাৰ এবাৰ পেপাৰখন হ'ল এবাৰ ৰিলেটিভলি যোৱাবাৰতকৈ APSCৰ আমি যদি চাওঁ ট্ৰেণ্ডটো এইবাৰ পেপাৰখন অকমান সহজ লাইনত আহিছে যোৱাবাৰতকৈ তথাপিও যিখিনি আমাৰ APSCৰ যিখিনি প্ৰশ্ন যিখিনি প্ৰত্যেক বছৰে APSC ৰুলছত লিখাই আছে 30 to 35 কোৱেশ্যন ফ্ৰম আসাম আৰু এইবাৰো সেইটো ট্ৰেণ্ডৰ মতে 30টা পৰা 35টা কোৱেশ্যন অসমৰ আহিছে আৰু মই আজি এই যিখন এই এনালাইচিছটোত অসমৰ কোনকেইটা কোৱেশ্যন আহিছে ক'ৰ পৰা আহিছে এইকেইটা মই কৈ দিব বিচাৰিছোঁ বা কেনেকৈ এইকেইটাক ছল্ভ কৰিব লাগে কেনেকৈ এপ্ৰ'চ কৰিব লাগে তাৰ বিষয়ে মই ক'ব বিচাৰিছোঁ আৰু এইখিনি যিখিনি এবাৰ কুৱেশ্যন আহিছে এইখিনি নৰ্মেল আমি যিখিনি ক্লাছ নোটছ বা আমি যিখিনি আমি শিক্ষাৰ্থীক পঢ়াওঁ সেইখিনি পৰাই জেনেৰেলি আহিছে বা সেইখিনি বেছিক বুকছত বা যিখিনি আমাৰ বুকছ আছে আমি পঢ়িব লাগে সেইখিনি বুকছত পৰাই কুৱেশ্যনখিনি আহিছে আৰু বহুতখিনি কুৱেশ্যন আমি দেখা পাইছোঁ বা ৰিপিট হৈছে আমি বাৰে বাৰে কওঁ ছাত্ৰ ছাত্ৰীসকলক যেন PYQ যিবিলাক প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰবিলাক চাই আমি এনালাইচিছ কৰিব লাগে এনেকুৱা নহয় যেন সেই পুৰণা পেপাৰবিলাকৰ পৰা ডাইৰেক্টলি কুৱেশ্যন আহিব তেনেকুৱাও আহিছে এটা দুটা কিন্তু এৰিয়াবিলাক কমন থাকে প্ৰত্যেক বছৰৰ যিবিলাক আমি যদি এৰিয়াবিলাক আইডেণ্টিফাই কৰোঁ যেনেকৈ ৰামচাৰ ছাইডৰ ওপৰত প্ৰত্যেকবাৰে সোধে PVDGৰ ওপৰত প্ৰত্যেকবাৰে সুধি আছে আৰ্টিকল 371ৰ বিষয়ে প্ৰত্যেকবাৰে APSCয়ে সুধি আছে চ' এই 3-4 বছৰ লাগাতাৰ APSCয়ে এইকেইটা সুধি আছে চ' আমি সেই ট্ৰেণ্ডবিলাকক আইডেণ্টিফাই কৰি আমি কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে আমি অলপমান আইডিয়া কৰিব পাৰোঁ এইবাৰ যি অসমৰ কুৱেশ্যন আহিছিলে সেই কুৱেশ্যনকেইটা মই ডিছকাশ্যন কৰি দিব ওলাইছোঁ প্ৰথম যিটো কুৱেশ্যন which of the following inscription of early Assam was issued by Bhaskar Burman এইটো এনচিয়েণ্ট আছাম হিষ্ট্ৰীৰ কুৱেশ্যন বৰ্মন ডাইনেষ্টি পৰা আহিছে আমি জানো যেন এনচিয়েণ্ট আছামত 3টা মেইন ডাইনেষ্টি আছিলে বৰ্মন ডাইনেষ্টি চালাস্তাম্বা ডাইনেষ্টি আৰু পালা ডাইনেষ্টি চ' বৰ্মন ডাইনেষ্টিৰ সময়ত ভাস্কৰ বৰ্মনে কোনখন ইয়াৰ পৰা ইনস্ক্ৰিপশ্যন ইছ্যু কৰিছিলে ভাস্কৰ বৰ্মনে বহুত কেইখন ইনস্ক্ৰিপশ্যন ইছ্যু কৰিছিলে যেনেকৈ নিধানপুৰ কপাৰ প্লেট ইনস্ক্ৰিপশ্যন কৰ্ণ সুবৰ্ণ পৰা ইছ্যু কৰিছিলে চ' ডুবি কপাৰ প্লেট ইনস্ক্ৰিপশ্যনো ভাস্কৰ বৰ্মনে ইছ্যু কৰিছিলে এনেকুৱা এটা চিমিলাৰ কুৱেশ্যন 2022 APSCত আহিছে ইয়াত এখনমান ইনস্ক্ৰিপশ্যন দিয়া হৈছে আৰু কোনটো ইনস্ক্ৰিপশ্যন কোনজন ৰুলাৰে ইছ্যু কৰিছে মেটছ দ্য ফলোয়িং দিছে কিন্তু এইবাৰ অকণমান সহজ আহি গ'ল তাৰ আগৰবাৰ যিহেতু আহিছিলে বৰাগংগাই এপিগ্ৰাফ কোনে কৰিছিলে হায়ুনথাল কপাৰ প্লেট ডিছক্ৰিপশ্যন কোনে ইছ্যু কৰিছিলে এনেকৈ মেটছ দ্য ফলোয়িং আছিলে আৰু এইবাৰ তেনেকুৱা ধৰণৰ কুৱেশ্যন এটা চিমিলাৰ কুৱেশ্যন এটা আহিছে চ' যিটো আমি জানো যেন আমিও কওঁ ছাত্ৰ ছাত্ৰীসকলক যিখিনি ইনস্ক্ৰিপশ্যনখিনি আমি ক্ৰনলজি ৱাইজ মনত ৰাখিব লাগে প্ৰথম কোনখন ছেকেণ্ড কোনখন কোনে ইছ্যু কৰিছিলে কিহত ইছ্যু কৰিছিলে কাইণ্ডত ৰকত কৰা হৈছিল নে কপাৰ প্লেটত কৰা হৈছিল নে টেম্পল কেপছত কৰা হৈছিল নে টেম্পল ৱালত কৰা হৈছিল নে কেপছত কৰা হৈছিল নে চ' তেনেকুৱা ধৰণৰ আমাৰ যিখন থাকে আমি সেইখন মনত ৰাখিব লাগে আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন এটা এইবাৰো আমি দেখা পাইছোঁ তাৰপিছত অসমৰ যি নেক্সট কুৱেশ্যন আছে সেইটো হৈছে ছেমছং সিং ইংটিৰ বিষয়ে সুধিছে উইথ ৰেফাৰেঞ্চ টু দ্য কণ্ট্ৰিবিউশ্যন অফ ছেমছং সিং ইংটি কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট প্ৰথমটো আছে হি প্লেড এ ক্ৰুচিয়েল ৰোল এজ এ co-opted member of বৰদলৈ সাব কমিটি ফৰ দ্য ইনক্লুজন অফ কাৰ্বি আণ্ডাৰ দ্য 6 শিডিউল আমি জানো আমি যেন কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ বিষয়ে আমি যেতিয়া পঢ়িছিলোঁ 6 শিডিউলৰ কথা তেতিয়া আমি জানো কাৰ্বিৰ যিসকল লিডাৰসকলে প্ৰথমবাৰৰ কাৰণে এটা অৰ্গেনাইজেশ্যন ফৰ্ম কৰিছিলে কাৰ্বি আদৰবাৰ 1942 তেখেতসকলে গভৰ্ণৰ সেইটো সময়ত আমাৰ অসমৰ গভৰ্ণৰ ৰবাৰ্ট ৰেড্ৰক মেমৰেণ্ডাম ছাবমিট কৰিছিলে যেন কাৰ্বিসকলৰ কাৰণে এখনকৈ ছেপাৰেট কাউন্সিল লাগে তাৰ পিছত আমাৰ যেতিয়া ভাৰত স্বাধীন হ'ল যেতিয়া আমাৰ ভাৰতৰ আমাৰ অসমৰ প্ৰথম চিফ মিনিষ্টাৰ গোপীনাথ বৰদলৈ নেতৃত্বত আমাৰ যিখন নৰ্থ ইষ্টাৰ্ণ ছাব কমিটি যিখন বনিছিলে ষ্টেট ৰিঅৰ্গেনাইজেশ্যনৰ কাৰণে বা যিখিনি আমাৰ হিল এৰিয়াখিনিক ডিষ্ট্ৰিবিউট কৰিবৰ কাৰণে যিখন ছাব কমিটি বনিছিলে সেই ছাব কমিটিখনত আমাৰ ছেমছং সিং ইংটিয়েও বহুত গুৰুত্বপূৰ্ণ ভূমিকা তেখেতে পালন কৰিছিলে ঠিক আছে তেখেতৰ যি অৱদান কাৰ্বি সমাজত সদায় আছে হি এনকাৰেজ দ্য স্কেটাৰ্ড কাৰ্বি গ্ৰুপছ টু চেটেল ইন দ্য মিকিৰ হিলছ টু একুৱায়াৰ গভৰ্ণমেণ্ট ফেচিলিটি এইটো এটা ৰং ষ্টেটমেণ্ট হয় থাৰ্ডটো দিয়া আছে হি এডভকেটেড ফৰ দ্য কমপ্লিট ছেপাৰেশ্যন অফ কাৰ্বি আংলং ফ্ৰম দ্য ষ্টেট অফ আছাম টু ফ্ৰম দ্য ইণ্ডিপেণ্ডেণ্ট কাৰ্বি ষ্টেট এইটো এটা ৰং ষ্টেটমেণ্ট হয় হি ৱাজ অলছ' দ্য ফাদাৰ অফ কাৰ্বি আংলং অট'নমাছ কাউন্সিল এইটো এটা কাৰেক্ট ষ্টেটমেণ্ট হয় চ' ইয়াৰ যিটো কাৰেক্ট ষ্টেটমেণ্ট হ'ব সেইটো 1 and 4 ছেমছং সিং ইংটিৰ কথা আমি জানো তেখেতক কোৱা হয় ফাদাৰ অফ কাৰ্বি আংলং অট'নমাছ কাউন্সিল যিখন কাৰ্বি আংলং অট'নমাছ কাউন্সিল ক্ৰিয়েট হৈছিলে 1951ত 1952 হৈছিলে ডিমা হাছা অট'নমাছ কাউন্সিল কাৰ্বি হিল অট'নমাছ কাউন্সিলৰ আগতে নাম আছিলে ইউনাইটেড মিকিৰ হিল অট'নমাছ কাউন্সিল 1970ত নাম চেঞ্জ কৰি মেলি ৰখা হৈছিলে কাৰ্বি আংলং অট'নমাছ কাউন্সিল
এই যি কাৰ্বি আংলং যি অট'নমাছ কাউন্সিল যি ফৰ্ম কৰা যেন যোনে মেইন ভূমিকা পালন কৰিছিল তেখেত আছিলে ছেমছং সিং ইংটি ঠিক তেনেধৰণে আমাৰ বড়োসকলৰ কাৰণে যি আমাৰ 6 শিডিউল এৰিয়াত যেহেতু বড়োলেণ্ড বিটিআৰখন ইনক্লুড কৰা হৈছে 6 শিডিউল আণ্ডাৰ আমাৰ যি বড়োলেণ্ড বা বিটিআৰখন যেহেতু ফৰ্ম হ'ল তাৰ বিটিআৰ ফৰ্মৰ ক্ষেত্ৰত সবতকৈ বেছি অৰিহণা আছে আমাৰ উপেন্দ্ৰনাথ বৰ্ম ঠিক আছে ফাদাৰ অফ দ্য বড়ো কমিউনিটি বুলিও কোৱা হয় সো ঠিক তেনেধৰণে কাৰ্বি অট'নমাছ কাউন্সিলৰ ক্ৰিয়েশ্যনৰ ক্ষেত্ৰত সবতকৈ বেছি ভূমিকা আছে ছেমছং সিং ইংটিৰ ইয়াৰ পৰা আমি অপশ্যন কেইটা যদি ভালকৈ চাওঁ আমি আৰামছে এইটো এলিমিনেট কৰিব পৰা যায় তাৰ পিছৰটো আসাম হিষ্ট্ৰীৰ পৰা মেডিয়েবল আসামৰ আহোমৰ পৰা আহিছে কিং ৰুদ্ৰ সিংহ wanted to conquer Bengal and extend his territory because he wanted to form a Hindu confederacy so এটো আমি চাইছিলো যেন কিং ৰুদ্ৰ সিংহই যিখিনি ইষ্টাৰ্ণ ইণ্ডিয়াত যিখিনি হিন্দু ৰুলাৰ্ছ আছে সেই হিন্দু ৰুলাৰ্ছৰ ভিতৰত তেখেতে এটা কনফেডাৰেচি ফৰ্ম কৰিব বিচাৰিছিলে এগেইনষ্ট দ্য এক্সপানশ্যন অফ মুছলিম ৰুল ইন দ্য ইষ্ট কিন্তু এই যিটো এছপিৰেশ্যনছটো ফুলফিল হোৱাৰ আগতে তেখেতৰ মৃত্যু হয় চ' এইটো এটা কাৰেক্ট ষ্টেটমেণ্ট হি ৱান্টেড টু অল পাৱাৰফুল সুপ্ৰিম ৰুলাৰ অফ ইণ্ডিয়া এইটো নহয় তেখেতে গোটেই অল ইণ্ডিয়াত তেখেতে পাৱাৰফুল হ'বলৈ বিচৰা নাছিলে হি ৱান্টেড টু ইনক্লুড এ পাৰ্ট অফ ৰিভাৰ গংগা ইন হিজ কিংডম আমাৰ যি নৰ্থৰ যি ৰিভাৰ গংগালৈকে তেখেতে আমাৰ পাৰ্টটো ইনক্লুড কৰিব বিচাৰিছিল কাৰণ সেইখিনিলৈকে এৰিয়াখিনি বহুত বেছি ফাৰ্টাইল হয় ফ'ৰ্থটো হি ৱান্টেড টু টেক ৰিভেঞ্জ আপন দ্য মোগল নহয় এইটো 4 নম্বৰ ষ্টেটমেণ্টটো ৰং এই 4 নম্বৰ ষ্টেটমেণ্টটো ৰং হয় ইয়াৰ ৰং হোৱাৰ মেইন কাৰণটোৱে হৈছে কাৰণ যিহেতু আমি যদি চাওঁ লাষ্ট আহোম আৰু মোগলৰ কনফ্লিক্ট হৈছিলে 1681ত বেটেল অফ ইটাখুলি 1682ত গদাধৰ সিংহৰ সময়ত তাৰপিছত আৰু আহোম আৰু মোগলৰ মাজত কেতিয়াও কনফ্লিক্ট হোৱা নাছিলে আৰু ৰুদ্ৰ সিংহই ৰুল কৰিছিলে 1696 টু 1714 তো মোগলৰ লগত ইয়াৰ কোনো কানেকশ্যন ৰুদ্ৰ সিংহৰ কোনো কানেকশ্যন নাছিলে চ' ইয়াৰ এনচাৰটো হ'ব 1 and 3 এ ইজ দ্য ৰাইট এনচাৰ এইটো আসাম হিষ্ট্ৰীৰ প্ৰশ্ন গিভেন বিলো আৰ দ্য ষ্টেটমেণ্ট লেভেল এছ এছাৰশ্যন এণ্ড ৰিজনিং এছাৰশ্যন আছে ৰাল্ফ ফিটছ ভিজিটেড কোচ বিহাৰ ইন 1585 এণ্ড মিট দ্য বেনোভেলেন কিং নৰনাৰায়ণ এজ এ বেনোভেলেন monarch আৰু ৰিজনিং দি আছে বিকজ একৰ্ডিং টু হিম নৰনাৰায়ণ ষ্টেবলিছ হস্পিটেল ইভেন ফৰ এনিমেলছ এণ্ড বাৰ্ড দে ডিড নট কিল এনি লিভিং ক্ৰিয়েচাৰ চ' ইয়াত দুটা এছাৰশ্যনৰ ৰিজনিং দিয়া আছে চ' ইয়াত কোনটো হয় সুধিছে ইয়াৰ একচুৱেলি এনচাৰটো হয় বোথ দ্য ষ্টেটমেণ্ট আৰ ট্ৰু এণ্ড আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ এই বস্তুটো আমি এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আমি কেনেকৈ ট্ৰেকেল কৰিব লাগে প্ৰথম কথাটো হৈছে আমি যেন জানো ৰাল্ফ ফিটছ আমাৰ কোচ কিংডম ভিজিট কৰিছিলে তেখেতে 1585ত তেখেতে কোচ কিংডম ভিজিট কৰিছিলে কিন্তু আমি ছেকেণ্ড অপশ্যনটো ৰিজনটো চাই এনেকুৱাও লাগিব পাৰে যে নৰনাৰায়ণে আমি হয়তো এইটো আমি কিতাপত পঢ়া নাই যেন তেখেতে এনিমেলছ বা বাৰ্ডছৰ কাৰণেও তেখেতে হস্পিটেল খুলিছিলে কাৰণ আমি জানো যে নৰনাৰায়ণ যি আছিলে তেখেতে শক্তিজামক বিশ্বাস কৰিছিলে আৰু শক্তিজামত এনিমেল ছেক্ৰিফাইচ এটা কমন ফিচাৰ্ছ হয় কিন্তু আমি যদি ইয়াত চাওঁ চিলাৰাই ডেথ হৈছিলে চিলাৰাই ইয়াত যদি আমি চাওঁ চিলাৰাই ডেথ হৈছিলে 1572 টু 1575 আৰু চিলাৰাই ডেথৰ পিছত চিলাৰাই মৃত্যুৰ পিছত নৰনাৰায়ণ একেবাৰে ভাগি পৰিছিলে আৰু নৰনাৰায়ণে একেবাৰে তেখেতে গিভ আপ ৱাৰ আৰু তেখেতে শংকৰদেৱৰ ইনফ্লুৱেঞ্চত আৰু বেছিকৈ প্ৰভাৱত আহিছিলে তেখেতে নিউ বৈষ্ণৱিজমৰ আইডলছখিনি তেখেতে ল'ব বিচাৰিছিলে ঠিক আছে আৰু নিউ বৈষ্ণৱিজমৰ শংকৰদেৱৰ টিচিং তেখেতে শিকি তেখেতে এইবিলাক যিবিলাক তেখেতৰ যিবিলাক ৱেলফেয়াৰ কাম আছিলে বা যিমানখিনি ৱেলফেয়াৰ ৰিলেটেড এক্টিভিটিছ তেখেতে কিংডমত স্প্ৰেড কৰিছিলে আৰু তাৰ পিছতেই শংকৰদেৱৰ ইনফ্লুৱেঞ্চত অহাৰ পিছতেই নৰনাৰায়ণে আৰু বেছি ভক্তিৰ প্ৰতি তেখেতৰ জাগৰণ ঘটিছিলে চ' এইটো এটা কাৰেক্ট ষ্টেটমেণ্ট বোথ ষ্টেটমেণ্ট এ এণ্ড আৰ ইজ ট্ৰু ঠিক আছে ছেকেণ্ডটো একেবাৰে সহজ প্ৰশ্ন প্ৰত্যেকবাৰে আহে যোৱা বছৰ তাৰ আগৰবাৰো এইটো প্ৰশ্ন আহিছিলে মেটছ দ্য ফলোয়িং নেমছ লিষ্ট ওৱান উইথ আহোম ৰুলাৰ্ছ এণ্ড হিন্দু ৰুলাৰ্ছ আমি জানো যেন আহোমৰ প্ৰথমজন হিন্দু ৰুলাৰ আছিলে যোনে প্ৰথমজন আহোম ৰুলাৰ আছিলে যোনে হিন্দু টাইটেল একচেপ্ট কৰিছিল তেখেত হৈছিলে চুহুমুং স্বৰ্গনাৰায়ণ টাইটেল একচেপ্ট কৰিছিল তাৰ পিছৰ পৰা প্ৰত্যেকজন আহোম ৰুলাৰে বেলেগ বেলেগ আহোম ৰুলাৰে আহোম নামো লয় আৰু লগতে এটা হিন্দু নামো লয় চ' কোনকেইটা আহোম ৰুলাৰৰ নাম কোনকেইটা হিন্দু ৰুলাৰৰ সৈতে মেটচ কৰে এইটো সুধিছে প্ৰশ্নটো চুপাতফা গদাধৰ সিংহৰ দুটা ল'ৰা আছে লাই আৰু লেচাই লাই কোঁৱৰ ৰুদ্ৰ সিংহ গদাধৰ সিংহৰ পিছত ৰাজপাটত বহে চুকৰুংফা ৰুদ্ৰ সিংহ গদাধৰ সিংহৰ পুত্ৰ তাৰপিছত চুতানফা শিৱসিংহ
গদাধৰ সিংহৰে পুত্ৰ ৰুদ্ৰ সিংহৰ পুত্ৰ আৰু সুহিত ফাংফা হৈছে গৰিনাথ সিংহ আমি পঢ়িছিলোঁ যেন তেখেতৰ সময়ত ছেকেণ্ড মোৱামৰীয়া ৰেবিলিয়ন হৈছিলে তেখেতৰ সময়তে ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত তেখেতে এখন ট্ৰিটি তেখেতে এখন সন্ধি চুক্তি কৰিছিলে য'ত দুটাকে লেণ্ড ট্ৰেড কাষ্টম ইউনিট বনাইছিলে ট্ৰেড কাষ্টম চেণ্টাৰ বনাইছিলে এটা গুৱাহাটীত বনাইছিলে এটা কান্দাহাৰত বনাইছিলে এইখিনি আমি পঢ়িছোঁ ক্লাছত তাৰ পিছৰ যিটো কুৱেশ্যন আছিলে সেইটো একেবাৰে সহজ প্ৰশ্ন মেটছ দ্য অথৰ লিষ্ট 1 উইথ দ্য এণ্ড দেয়াৰ ৱৰ্কছ ইন লিষ্ট 2 চ' কোনখন কিতাপ বা কোনখন কাব্য কোনে লিখিছিলে হেম সৰস্বতী আমি জানো কিতাপত হেম সৰস্বতী লিখিছিলে প্ৰহ্লাদ চৰিত প্ৰি শংকৰীয়াৰ এগৰাকী পয়েটছ আছিলে হেম সৰস্বতী হৰিহৰ বিপ্ৰ ৰাম সৰস্বতী এইবিলাক কাৰ পেট্ৰনেজত আছিলে দুৰ্লভ নাৰায়ণৰ পেট্ৰনেজত আছিলে তাৰপিছত আমি চাইছোঁ প্ৰি শংকৰীয়াৰ আৰু এগৰাকী পয়েটছ আমি চাইছিলোঁ তেখেতৰ নাম মাধৱ কন্দলী ৰামায়ণখন ট্ৰান্সলেট কৰিছিল অসমীয়ালৈ সপ্তকাণ্ড ৰামায়ণ এইখিনি আমি পঢ়িছিলোঁ ক্লাছত বকুল কায়স্থ কিতাপন মঞ্জুৰী বুক অন এৰিথমেটিক্স তাৰপিছত কবিৰাজ চক্ৰৱৰ্তীয়ে শংখসুৰ বধ লিখিছিলে কবিৰাজ চক্ৰৱৰ্তী কাৰ কোৰ্ট পয়েট আছিল ৰুদ্ৰ সিংহৰ কোৰ্ট পয়েট আছিলে পিছত শিৱসিংহৰ সময়তো আছিলে দুতিৰাম হাজৰিকাই কি কম্প'জ কৰিছিলে কালী ভাৰত বুৰঞ্জী আমি ক্লাছত পঢ়িছিলোঁ যেন যিমানবিলাক বুৰঞ্জী লিখা হৈছিলে সেই বুৰঞ্জীবিলাক প্ৰোজ ফৰ্মেটত লিখা হৈছিলে কিন্তু এনেকুৱা দুখনেই বুৰঞ্জী আছে যিখন ভাৰ্চ ফৰ্মেটত লিখা হৈছে এখন হৈছে কালী ভাৰত বুৰঞ্জী আৰু এখন হৈছে কালী ভাৰত বুৰঞ্জীখন লিখিছিলে দুতিৰাম হাজৰিকাই আৰু এখন আছিলে বা আৰু এখন ভাৰ্চ ফৰ্মেটত লিখা কিতাপ আছিলে ঠিক আছে এই দুখন বুৰঞ্জী পিছত কম্পাইল কৰিছিলে অসমৰ পদ্য বুৰঞ্জী হিচাপে ঠিক আছে চ' এইটো এটা সহজ প্ৰশ্ন তাৰপিছত দ্য ফ্ৰেঞ্চ ট্ৰেভেলাৰ Jean-Baptiste Chevalier visited ancient Assam during the reign of which Ahom ruler in mid-18th century. He visited the Ahom capital to establish trade with. So এই কুৱেশ্যনটো যদি আমি বাই চান্স যদি আমি নাজানো আমি বা হিষ্ট্ৰী যদি পঢ়াও নাই বা আমাৰ মনত নাই বা নোটছত নাইও কিন্তু এইটো আমি আইডিয়া লগাই আৰামছে কৰিব পাৰোঁ ইয়াত দিয়া আছে যেন mid-18th century মানে 1750 to 1760 1750 to 1760 কোনে ৰুল কৰি আছিলে অসমত আহোম ডাইনেষ্টিৰ ৰুলাৰ কোন আছিলে অবিয়াছলি ৰাজেশ্বৰ সিংহ প্ৰতাপ সিংহটো নহয় প্ৰতাপ সিংহই 1603 to 1671 লৈকে ৰুল কৰিছিলে তাৰপিছত জয়ধ্বজ সিংহ যদি চাওঁ আমি 1648 to 1663 মিৰ জুমলাৰ ইনভেশ্যন হৈছিল জয়ধ্বজ সিংহৰ সময়ত ৰুদ্ৰ সিংহ গদাধৰ সিংহৰ পিছত আহিছিলে 1696 to 1714 ৰুদ্ৰ সিংহৰ পিছত ৰুদ্ৰ সিংহই তেখেতে শিখ বেদৰ পৰা তেখেত যেতিয়া মৃত্যুৰ দুৱাৰ দলিত আছিলে তেতিয়া তেখেতে এটা উইচ কৰিছিলে যেন তেখেতৰ 5গৰাকী যি পুত্ৰ আছিলে 5গৰাকী এজনৰ পিছত এজন ৰজা হ'ব যি আহোমৰ যি ৰুল আছিলে ৰজাৰ পিছত তেখেতৰ পুতেক ৰজা হৈ এই যিটো ৰুল অফ প্ৰাইমোজেনিয়াছটো ইয়াত আহি মেলি চেঞ্জ হৈছিলে ৰুদ্ৰ সিংহৰ 5জন পুতেকৰ ভিতৰত 4জনে ৰজা বনিছিলে এজন বনিব নোৱাৰিলে মোহনমালা গোহাঁই বা বৰ্জনা গোহাঁই এই 4জনৰ ভিতৰত ৰুদ্ৰ সিংহৰ পিছতে নেক্সট ৰজা বনিছিলে তেখেতৰ ডাঙৰ পুত্ৰ শিৱসিংহই সময়ত তেখেতৰ যি মেইন ৱাইফক তেখেতে বৰ ৰজা বনাইছিলে ফুলেশ্বৰী ঠিক আছে 3গৰাকী বৰ ৰজা হৈছিলে ফুলেশ্বৰী অম্বিকা কুঁৱৰী এনাদৰী ৰুদ্ৰ সিংহৰ পিছত শিৱসিংহ আহে শিৱসিংহই 1714 পৰা 1744 লৈকে ৰুল কৰে তাৰপিছত আহে প্ৰমত্ত সিংহ 1744 পৰা 1751 তাৰপিছত আহে ৰাজেশ্বৰ সিংহ 1751 পৰা 1769 তাৰপিছত আহে লক্ষ্মী সিংহ এক শেষৰজন পুত্ৰ আছিলে তেখেত ৰুদ্ৰ সিংহৰ শেষৰজন মানে পুত্ৰ আছিলে আৰু তেখেতে লাষ্ট বনিছিলে ৰজা চ' এইখিনি আৰু লক্ষ্মী সিংহৰ সময়তে কি আৰম্ভ হৈছিলে মোৱামৰীয়া ৰেবিলিয়ন আৰম্ভ হৈছিলে এইখিনি বস্তু আমি অলৰেডি চাইছোঁ চ' ইয়াৰ এনচাৰটো ৰাজেশ্বৰ সিংহ হ'ব কাৰণ ৰাজেশ্বৰ সিংহই হেৰিয়াৰ পিছত ৰুল কৰিছিলে তেখেতে ৰুল কৰিছিল 1751 to 1769 তো ইয়াৰ কাৰেক্ট এনচাৰটো এ তাৰপিছত কনচিডাৰ দ্য ফলোইং পেয়াৰ্ছ সইলছ আছে আৰু ক'ত সইলছৰ ফিচাৰ্ছবিলাক পোৱা যায় এলুভিয়েল সইল আমি এইখিনি সইলছৰ টাইপ যেতিয়া পঢ়িছিলোঁ হিষ্ট্ৰী জিঅ'গ্ৰাফি ক্লাছত আমি পঢ়িছিলোঁ আমাৰ কি সইল অসমত পোৱা যায় আৰু আশে পাশে দাঁতি কাষৰীয়া অঞ্চলত কি পোৱা যায় এলুভিয়েল সইল পোৱা যায় পিডমন সইল পোৱা যায় এলুমইন সইলৰো আমি বেলেগ ভাগ চাইছিলোঁ ঠিক আছে খাদাৰ ভাংগাৰ অল এলুভিয়েল নিউ এলুভিয়েল পিডমন সইলৰো আমি চাইছিলোঁ ঠিক আছে ঠিক তেনেধৰণে
এলুভাইল সইল ব্ৰহ্মপুত্ৰ বৰাক ভেলীৰ পলসুৱা মাটিখিনি পোৱা যায় তাত অঞ্চলত ৰেড সইল কাৰ্বি আংলং আৰু নৰ্থ কাছাৰ হিলছত পোৱা যায় লেটেৰাইট সইল মেঘালয় প্লেটো এণ্ড ফ্ৰিঞ্জ এৰিয়া আশে পাশে দাঁতিকাষৰীয়া অঞ্চলতো পোৱা যায় এইটোও কাৰেক্ট চেণ্ডি সইল ৰিভাৰ আইলেণ্ড আমাৰ যিবিলাক চৰ চাপৰি এৰিয়া তাত বালি মাটিয়ে পোৱা যায় চ' ইয়াৰ গোটেইকেইটা অপশ্যনে কাৰেক্ট হয় ডি ইজ দ্য ৰাইট এনচাৰ ইয়াত সুধিছে হুইচ অফ দ্য ফলোইং পেয়াৰ্ছ ৰিগাৰ্ডিং দ্য ফেষ্টিভেল অফ নৰ্থ ইষ্ট ইণ্ডিয়াৰ ইনকাৰেক্টলি মেটছ চ' আমি যেন প্ৰত্যেকটো বস্তু জানিব লাগিব বুলি কোনো কথা নাই আমি যদি ইয়াৰ যদি এটাও জানো আমি এনচাৰটো কৰিব পাৰোঁ সাপোজ আমি সবেই জেনেৰেলি জানো যেন সাংঘাই ফেষ্টিভেলৰ বিষয়ে জানো যেন সাংঘাই ফেষ্টিভেল এটা বহুত ফেমাছ ফেষ্টিভেল হয় এইটো হয় মণিপুৰত আৰু আমি যেন জানো বৈশাগু ফেষ্টিভেলটো আমাৰ বড়োসকলৰ এটা ফেষ্টিভেল হয় এইটো অসমত হয় মেঘালয়ত নহয় চ' আমি জানো হুইচ অফ দ্য ফলোইং আৰ ইনকাৰেক্টলি মেটছ আমি যেন জানো 3 নম্বৰটো কাৰেক্ট সাংঘাই ফেষ্টিভেল কাৰেক্টলি মণিপুৰত মেটছ আছে 3 নম্বৰ ক'ত আছে 3 নম্বৰ ইয়াত আছে ইয়াত আছে চ' 3 নম্বৰটো হ'ব নোৱাৰে কাৰণ এইটো কাৰেক্টলি মেটছ হৈ আছে তো ইনকাৰেক্টলি মেটছ কি হ'ব এটাই অপশ্যন থাকিলে বি অপশ্যনটো চ' আমি তেনেকুৱা আমি সলভ কৰিব পাৰোঁ বাই এলিমিনেশ্যন মেথড তাৰপিছত যিটো নেক্সট কুৱেশ্যন এৰেঞ্জ দ্য ফলোইং ট্ৰাইবছ অফ আছাম ইন ডিচেণ্ডিং অৰ্ডাৰ পপুলেশ্যন চ' 2011 চেঞ্চাছৰ ওপৰত প্ৰত্যেকবাৰে কুৱেশ্যন কিবা নহয় কিবা এটা আহে চ' 2011 চেঞ্চাছৰ মতে আমাৰ কোনখিনি ট্ৰাইবেল গ্ৰুপছ চবতকৈ বেছি পপুলেশ্যন আছে তাক মানে ওপৰৰ পৰা তললৈকৈ এৰেঞ্জ কৰিব দিছে চবতকৈ বেছি পপুলেশ্যন আছে বড়ো কমিউনিটিৰ হায়েষ্ট ট্ৰাইবেল পপুলেশ্যন আছে বড়ো কমিউনিটিৰ টোটেল ট্ৰাইবেল পপুলেশ্যন আমাৰ কিমান আছে টোটেল ট্ৰাইবেল পপুলেশ্যন আমাৰ গোটেই অসমৰ টোটেল পপুলেশ্যনৰ ভিতৰত 12.48% আছে ট্ৰাইবেল পপুলেশ্যন আৰু ট্ৰাইবেল এমং দ্য ট্ৰাইবেল পপুলেশ্যন চবতকৈ হায়েষ্ট পপুলেশ্যন আছে বড়োৰ তাৰপিছত আছে মিচিং আমি চাইছিলোঁ যে মাজুলী যিখন আছে মাজুলী আইলেণ্ডতো চবতকৈ বেছি মানুহ মিচিং জনগোষ্ঠীৰ মানুহসকল আছে তাৰপিছত কাৰ্বি ঠিক আছে তাৰপিছত ৰাভা চ' এইটো আছিলে এৰেঞ্জ দ্য ফলোইং ইন প্ৰথমতে বড়ো আহিব ঠিক আছে বড়োৰ পিছত আহিব মিচিঙৰ পিছত কাৰ্বিৰ পিছত ৰাভা চ' বি ইজ দ্য ৰাইট এনচাৰ তাৰপিছত হুইচ অফ দ্য ফলোইং ৰিভাৰ্ছ ডেট ফ'ল' ইন টু আছাম এণ্ড অৰিজিনেট ফ্ৰম ভূটান এইটো এটা সহজ প্ৰশ্ন আমি ৰিভাৰ ছিষ্টেমৰ বিষয়ে আমি পঢ়িছোঁ যেন আমাৰ এখন অসম আছে অসমৰ ওপৰত কি আছে ভূটান আছে অসমৰ ওপৰত ভূটান আছে এই যিখিনি আমাৰ ৱেষ্টাৰ্ণ আছামত যিখিনি আমাৰ ৰিভাৰ্ছ আছে জেনেৰেলি ভূটান ফুট হিলছৰ পৰাই আহিছে ভূটানৰ পৰাই অৰিজিনেট হৈছে আৰু এইফালে আমাৰ এই অসমৰ এই ৱেষ্টাৰ্ণ ফ্ৰণ্টিয়াৰত কেইখন আমাৰ 4-5খন ডিষ্ট্ৰিক্ট আছে যোনে ভূটানৰ লগত বৰ্ডাৰ ডিষ্ট্ৰিক্ট কানেক্ট কৰে বিটিআৰৰ যিমানকেইখন ডিষ্ট্ৰিক্ট আছে ভূটানৰ লগত ডিষ্ট্ৰিক্ট কানেক্ট কৰে যেনেকৈ কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি এইফালে যিমানবিলাক নদী আহিছে এইবিলাক ভূটানৰ ফুট হিলছৰ পৰা আহিছে বেকী হওক ৰাইডাং হওক শংকুচ হওক মানস হওক ঠিক আছে চ' এইটো আমাৰ এটা সহজেই প্ৰশ্ন এইটো আমি কৰিব পাৰোঁ তাৰপিছত 27টো সুধিছে কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট মৰট লংৰি ৱাইল্ড লাইফ চেঞ্চুৰী চিটুৱেটেড ইন ডিমা হাছাও ডিষ্ট্ৰিক্ট অফ আছাম এইটো আছাম জিঅ'গ্ৰাফী বা আছাম এনভাইৰমেণ্টৰ কুৱেশ্যন হয় আমি ৱাইল্ড লাইফ চেঞ্চুৰীবিলাক ক'ত আছে নেশ্যনেল পাৰ্কবিলাক ক'ত আছে কিমান চনত স্থাপন কৰা হৈছে এৰেঞ্জ দ্য ফলোইং ইন ক্ৰনলজিকেল অৰ্ডাৰ আমি এনেকুৱা কুৱেশ্যন আমি বহুত কৰিছোঁ টেষ্টত আৰু এইখিনি ক্লাছতো আমাৰ কৰোৱা হৈছে আৰু প্ৰত্যেক বছৰ এনেকুৱা কুৱেশ্যন আহে যোৱাবাৰো আহিছে তাৰ আগৰবাৰো আহিছে ঠিক আছে চ' মৰট লংৰি ৱাইল্ড লাইফ চেঞ্চুৰীখন ডিমা হাছাওত নাই এইখন ক'ত আছে কাৰ্বি আংলঙত আছে চবতকৈ ডাঙৰ ৱাইল্ড লাইফ চেঞ্চুৰী হয় এখন অসমৰ 18খন ৱাইল্ড লাইফ চেঞ্চুৰীৰ ভিতৰত চবতকৈ ডাঙৰ ৱাইল্ড লাইফ চেঞ্চুৰীখন হৈছে মৰট লংৰি ৱাইল্ড লাইফ চেঞ্চুৰী ছেকেণ্ড অপশ্যনটো দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰী ইজ ন'ন এজ এমেজন অফ দ্য ইষ্ট কাৰণ দিহিং পাটকাই নেশ্যনেল পাৰ্ক এখন ৰেইন ফৰেষ্টটো হয় জয়পুৰ এই ৰেঞ্জটো এখন ৰেইন ফৰেষ্ট হয় আৰু এইখনক কোৱা হয় এমেজন অফ দ্য ইষ্ট চিগনাও জ্বলাও নেশ্যনেল পাৰ্ক ইজ দ্য 8th নেশ্যনেল পাৰ্ক অফ আছাম হয় এইটো কাৰেক্ট এনচাৰ যিখন চিগনা জ্বলাও চিৰাং আৰু কোকৰাঝাৰ জিলাত অৱস্থিত 8th নেশ্যনেল পাৰ্ক হয় এইখন অসমৰ চিগনাও জ্বলাও তেখেত এগৰাকী বড়ো লিডাৰ আছিলে তেখেতৰ নামেৰে এইখন নামাকৰণ কৰা হৈছে মানস ইজ দ্য অনলি বায়'স্ফিয়াৰ ৰিজাৰ্ভ নহয় আমাৰ অসমত বায়'স্ফিয়াৰ ৰিজাৰ্ভ দুটা আছে আমি জানো মানস আৰু ডিব্ৰু চৈখোৱা বায়'স্ফিয়াৰ ৰিজাৰ্ভ চ' ইয়াৰ যিটো ভুল হ'ব এইটো ভুল হয় মৰট লংৰিটো 1টো ভুল হয় আৰু 4টো ভুল হয় তো 1 আৰু 4টো যদি ভুল হয় এনচাৰ কি হ'ব 2 আৰু 3 ইজ দ্য ৰাইট এনচাৰ তাৰপিছত ট্ৰেডিশ্যনেল এটায়াৰ্ছ ঠিক আছে ট্ৰেডিশ্যনেল আমি এইখিনি আছাম কালচাৰত আমি পঢ়িছোঁ ট্ৰেডিশ্যনেল অৰ্নামেণ্টছ ইউনিক কালচাৰ ফ'ক কালচাৰ ইউনিক ডেন্স আমি সব ট্ৰাইবৰ আমি বেলেগ বেলেগ আমি নোটছ বনাই বা আমি নোটছো প্ৰভাইড কৰাত আমি চাইছোঁ এই চবেই জানিব লাগিব বুলি কথা নাই আমি যদি এটা বা দুটাও জানো আমি এনচাৰ উলিয়াব পাৰোঁ ছাপ'জ বড়োৰটো আমি জানো ট্ৰেডিশ্যনেল এটায়াৰ দখনা হয় চ' C3 কাৰ লগত আছে C3 চবৰ লগতে আছে কিন্তু এইটোত নাই C3 এইটো অপশ্যন এলিমিনেট কৰিব পাৰোঁ আমি জানো যেন ৰাজা ফিয়ান কাৰ হয় ডিমাচা কমিউনিটিৰ
সো এইটো যদি জানো B4 ক'ত আছে B4 এটাতে আছে B is the correct answer সো আমি সব জানিব লাগিব বুলি কথা নাই আমাৰ যদি যিকোনো এটা কমিউনিটিৰ যদি তাত মনত থাকে আমি বাই এলিমিনেশ্যন মেথড আমি এলিমিনেট কৰিব পাৰো তাৰ পিছত কোনখন ওয়াইল্ড লাইফ সেঞ্চুৰীৰ ওপৰত দুটা কোৱেশ্চন আহিছে কিহৰ কাৰণে ক্ৰিয়েট কৰা হৈছে বা কি ইউনিক ফিচাৰ্ছ আছে সেইটো একবাৰে সহজ প্ৰশ্ন পবিতৰা ওয়াইল্ড লাইফ সেঞ্চুৰীখন বনোৱাই হৈছে ফৰ দ্য কনজাৰভেশ্যন অফ ওৱান হৰ্ন ৰাইনোচৰছ আৰু তাত সবতকৈ হাইয়েষ্ট ডেন্সিটি অফ ৰাইনো হয় ৰাইনোৰ সবতকৈ বেছি পপুলেশ্যন কাজিৰঙাত আছে কিন্তু ডেন্সিটি ৱাইজ যদি চাওঁ সবতকৈ বেছি পপুলেশ্যন ডেন্সিটি ৱাইজ যদি চাওঁ পবিতৰা ওয়াইল্ড লাইফ সেঞ্চুৰী আছে আমি এইখিনি ক্লাছত পঢ়িছিলোঁ যে নেশ্যনেল পাৰ্ক ওয়াইল্ড লাইফ সেঞ্চুৰীৰ ডিফাৰেঞ্চ কি থাকে নেশ্যনেল পাৰ্ক অভাৰঅল ফ্লোৰা এণ্ড ফৌনা অভাৰঅল ইক'চিষ্টেমটোক প্ৰটেক্ট কৰিবৰ কাৰণে বনোৱা হয় কিন্তু ওয়াইল্ড লাইফ সেঞ্চুৰী পাৰ্টিকুলাৰ এটা স্পেচিছ কনজাৰ্ভ কৰিবৰ কাৰণে বনোৱা হয় যেনেকৈ চক্ৰশিলা ওয়াইল্ড লাইফ সেঞ্চুৰী ৱাজ ক্ৰিয়েটেড ফৰ দ্য কনজাৰ্ভেশ্যন অফ গল্ডেন লাংগুৰ হলক গিবন যিখন গিবন ওয়াইল্ড লাইফ সেঞ্চুৰী ক্ৰিয়েট কৰা হৈছে ফৰ দ্য কনজাৰ্ভেশ্যন অফ ৱেষ্টাৰ্ণ হলক গিবন পবিতৰা যিখন ওয়াইল্ড লাইফ সেঞ্চুৰী কনজাৰ্ভ কিহৰ কাৰণে ক্ৰিয়েট কৰা হৈছে ফৰ দ্য কনজাৰ্ভেশ্যন অফ ওৱান হৰ্ন ৰাইনোচৰছ তো পবিতৰাখন কিহৰ কাৰণে ফেমাছ ৰাইনোৰ কাৰণে ফেমাছ হলংবাৰ গিবন অবভিয়াছলি গিবনৰ কাৰণে ফেমাছ দীপৰ বিল অসমৰ অনলি ৰামচাৰ ছাইট আমি জানো যে নৰ্থ ইষ্টত 5টা ৰামচাৰ ছাইট আছে আমি ৰামচাৰ কনভেনশ্যনৰ বিষয়ে বহুতবাৰ আমি নিউজ পেপাৰ এনালাইচিছত পঢ়িছোঁ ক্লাছতো আমি পঢ়িছোঁ 1971 ৰামচাৰ কনভেনশ্যন চাইন হৈছিলে মণ্টেৰেক্স একৰ্ড কি হয় তাৰ পৰা চাইছিলোঁ আমাৰ নৰ্থ ইষ্টত ৰামচাৰ ছাইট 5টা আছে ৰিচেণ্টলি ছিকিমত এড কৰা হৈছে এটা তাৰপিছত অসমৰ কুৱেশ্যন আৰু চিফ মিনিষ্টাৰ গ্ৰীণ ফেলোশ্বিপ প্ৰগ্ৰেমৰ বিষয়ে সুধিছে চিফ মিনিষ্টাৰ গ্ৰীণ ফেলোশ্বিপ প্ৰগ্ৰেম এটা স্কিমৰ ওপৰত এইটো কুৱেশ্যন আহিছে এইটো কাৰেক্ট হয় ক্ৰিয়েটিং স্কিল এণ্ড এনভাইৰমেণ্টেলি কনচিয়াছ ইউথ কৰিব লাগে আমাৰ মানে এইখন আছাম পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ লগত লগ লাগি মেলি অসম চৰকাৰৰ এটা ফ্লেগশ্বিপ স্কিম হয় আমাৰ যিমানখিনি আমাৰ 50টাৰ পৰা 60টা ষ্টুডেণ্ট একজেক্টলি 55টা হ'ব ষ্টুডেণ্টক ফৰেইন ইউনিভাৰ্চিটিত বা ফৰেইন ইনষ্টিটিউশ্যনত ৰিপুটেড ফৰেইন ইনষ্টিটিউশ্যনত এনভাইৰমেণ্ট ছাষ্টেইনিঙৰ ক্ষেত্ৰত তেখেতসকলক ট্ৰেইনিং কৰা হ'ব আৰু তেখেতসকলে আহি মেলি অসমৰ বিভিন্ন গাঁৱত তেখেতসকলে কেনেকৈ স্মাৰ্ট এগ্ৰিকালচাৰ বা কেনেকৈ আমি স্মাৰ্ট ক্লাইমেট আমি কেনেকৈ এডপ্ট কৰিব লাগে তাৰ বিষয়ে তেখেতসকলে এৱাৰনেছ কৰিব তাৰ কাৰণে বহুতখিনি কোৱালিফিকেশ্যন ক্ৰাইটেৰিয়া আছে ঠিক আছে নমিনেশ্যন কৰিব পাৰে কলেজবিলাকে BSc ছায়েন্সৰ হ'ব লাগিব কেইটামান কেমেষ্ট্ৰি জুলজি ফিজিক্স তাৰ ষ্টুডেণ্ট হ'ব লাগিব এইখিনি বিষয়ে আমি জানো জেনেৰেলি ছেকেণ্ড টু প্ৰভাইডিং ইণ্টাৰ্ণশ্বিপ এনভাইৰমেণ্টেল ছাষ্টেইনেবিলিটি এণ্ড ফৰেইন ইনষ্টিটিউশ্যন ইউনিভাৰ্চিটি এইটো কাৰেক্ট ষ্টেটমেণ্ট এইটো ৰং হৈ যাব লেজিছলেটিভ এইটো কাৰেক্ট লেজিছলেটিভ পলিচি ট্ৰেইনিং ফৰ দ্য চিলেক্টেড ইউথ এইটো কাৰেক্ট এইটো ৰং হৈ যাব এনেবলিং এণ্ট্ৰি অফ ইউথ ফৰ দ্য মাৰ্জিনেলাইজ কমিউনিটিজ অফ এনভাইৰমেণ্টেল পলিচি এইটোক বাদ দি ইয়াৰ গোটেইকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয় এ ইজ দ্য ৰাইট এনচাৰ এইটো একেবাৰে সহজ প্ৰশ্ন স্কিমছ আৰু কোনটো স্কিম কিহৰ লগত জড়িত অৰুণোদয় প্ৰত্যেকবাৰে সোধে পভাৰ্টি এলিভিয়েশ্যন প্ৰগ্ৰেম হয় এটা আমাৰ যিখিনি মহিলাসকলক এটা মান্থলি এটা ইনচেণ্টিভ হিচাপে এটা মান্থলি 1000ৰ পৰা 1200 টকা 1000ৰ পৰা 1200 টকা তেখেতসকলক পইচা দিয়া হয় তেখেতসকলৰ বেছিক যিখিনি নিডছখিনি সম্পূৰ্ণ কৰিবৰ কাৰণে গুৰু দক্ষিণা স্কিম আমি নাম চাই আমি আইডিয়া লগাব পাৰোঁ গুৰু দক্ষিণা স্কিম কিহৰ লগত জড়িত হ'ব টিচাৰ্ছৰ লগত জড়িত হ'ব মুখ্যমন্ত্ৰীৰ জীৱন প্ৰেৰণা স্কিম এইটো নিউজত আছিলে গ্ৰেজুৱেট ষ্টুডেণ্টৰ কাৰণে যিখিনি তেখেতসকলক যিখিনি জাষ্ট গ্ৰেজুৱেশ্যন কৰি মেলি 2025ত যোনে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেখেতসকলক আনএমপ্লয়মেণ্ট এনাউন্স দিব চৰকাৰে 2500 টকাকৈ প্ৰত্যেক মাহে মাহে যাতে তেখেতসকলে হাছেল ফ্ৰীভাৱে বা তেখেতসকলে ফ্ৰী মাইণ্ডত তেখেতসকলে এক বছৰ তেখেতসকলে ডিফাৰেণ্ট কম্পিটিটিভ এক্সামৰ কাৰণে তেখেতসকলে নিজকে তৈয়াৰী কৰিব পাৰে তাৰপিছত গভৰ্ণৰ অফ আছাম প্ৰতিভা প্ৰোৎসাহন যোজনা এইটো চিভিল ছাৰ্ভিচ এছপিৰেণ্টৰ কাৰণে এই গভৰ্ণৰ যিটো আমাৰ গভৰ্ণৰ অফ আছামৰ 8টা ফ্লেগশ্বিপ স্কিম আছে সেই ফ্লেগশ্বিপ স্কিমৰ ভিতৰত এটা ফ্লেগশ্বিপ স্কিম এইটো হয় গভৰ্ণৰ্ছ অফ আছাম প্ৰতিভা প্ৰোৎসাহন যোজনা যিখিনি আমাৰ ইয়াত টেলেণ্ট আছে বা যিখিনি টেলেণ্টেড ষ্টুডেণ্টখিনিক আইডেণ্টিফাই কৰি এক্সাম কণ্ডাক্ট কৰাই তেখেতসকলক দিল্লীৰ আমি এখন ভাল কোচিং ইনষ্টিটিউটৰ লগত টাই আপ কৰি তেখেতসকলক কোচিং দিয়া হ'ব UPSC পৰীক্ষাত উত্তীৰ্ণ হ'বৰ কাৰণে তাৰপিছত অসমৰ কুৱেশ্যন নেক্সট আছে এইটো আছাম which of the following statement regarding the rules and provision of Assam Panchayat Act 1994 are correct
এই কুৱেশ্যনটো অকণমান ডিফিকাল্ট লেভেলৰ কুৱেশ্যন, কাৰণ আমি জাষ্ট চাইছিলোঁ যেন আমি লাষ্ট যি মেজৰ এমেণ্ডমেণ্ট হৈছিল আছাম পঞ্চায়ত এমেণ্ডমেণ্ট এক্টখন, সেইখন 2023 হৈছিল। তাত বহুতখিনি চেঞ্জেছ অনা হৈছিলে। ৱাৰ্ড সভা ফৰ্ম কৰাৰ কথা কোৱা হৈছিলে, ইনডাইৰেক্ট ইলেকশ্যনৰ কথা কৈছিলে, প্ৰেচিডেণ্ট আৰু ভাইচ প্ৰেচিডেণ্টৰ গাঁও পঞ্চায়ত, আঞ্চলিক পঞ্চায়ত, কোনো পলিটিকেল চিম্বল ইউজ কৰিব নোৱাৰিব গাঁও পঞ্চায়তৰ মেম্বাৰসকলে, এই বহুতখিনি চেঞ্জেছ আনিছে। কিন্তু 2025তো সেই এক্টখনৰ 1994ৰ যিখন এক্টখন, মানে 1994ত যিখন আছাম পঞ্চায়ত এমেণ্ডমেণ্ট এক্ট আহিছে, তাৰ আগতো আছাম পঞ্চায়ত এক্ট আছে, কিন্তু 1994ৰ পৰা কনষ্টিটিউচনেলাইজ হৈছে 73rd এমেণ্ডমেণ্ট এক্ট। তো 1994ৰ পৰা সেইখন বহুতবাৰ তাত এমেণ্ড কৰা হৈছে, 2011ত এমেণ্ড কৰা হৈছে, 2023ত এমেণ্ড কৰা হৈছে, আৰু লেটেষ্টলি 2025তো এমেণ্ড কৰা হৈছে। বাকীখিনিতো ৰিজাৰ্ভেশ্যন চিটছ থাকিবই, চবতে 3 টায়াৰ ছিষ্টেম হয়, আমাৰ পঞ্চায়তটো 3 টায়াৰ ছিষ্টেম হয়, গ্ৰাম সভা থাকিব, তাৰপিছত আঞ্চলিক পঞ্চায়ত, তাৰপিছত জিলা পৰিষদ। চ' এইটোৰ অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ। ৰিচেণ্টলি যিটো এমেণ্ডমেণ্ট আনিছে তাত মানে কেনেকৈ হাটছবিলাক ৰেগুলাৰাইজ কৰিব, গাঁও পঞ্চায়তৰ লগত কি পাৱাৰ থাকিব, যিখিনি লোকেল মাৰ্কেটছ বা লোকেল যিখিনি ঘাটছ বা যিখিনি আমাৰ লোকেল এৰিয়াখিনি ডেভেলপমেণ্টৰ কাৰণে গাঁও পঞ্চায়ত, আঞ্চলিক পঞ্চায়ত, জিলা পৰিষদৰ কি কি পাৱাৰ থাকিব, লিজ দিয়া, ফিচাৰীখিনি মেনেজ কৰা, তাৰ ওপৰত এইখন এমেণ্ডমেণ্ট আহিছিলে। তাৰপিছত এইটো এটা কুৱেশ্যন, কেইখনমান কমিশ্যন আছে, কোনখন কমিশ্যন কিহৰ কাৰণে ফৰ্ম কৰা হৈছিলে। এইটো আমাৰ নিউজত আমি চাই আছিলোঁ, জাষ্টিছ সুমিত্ৰা শইকীয়া কমিশ্যন, ডেথ অফ জুবিন গাৰ্গৰ লগত জড়িত, তেখেতৰ লগত জড়িত। জাষ্টিছ অনিমা হাজৰিকা কমিশ্যন, কোল মাইনিং ট্ৰেজেডি ইন ডিমা হাছাও ডিষ্ট্ৰিক্ট, যিটো লাষ্ট ইয়াৰ হৈছিলে, তাৰ কাৰণে ফৰ্ম কৰিছিলে। তাৰপিছত হৰিশংকৰ কমিটি, প্ৰটেকশ্যন অফ লেণ্ড ৰাইটছ এণ্ড অফ দ্য ইণ্ডিজিনিয়াছ পিপুল, আৰু KN শইকীয়া সমিতি, এক্সট্ৰা জুডিচিয়েল ইনভেষ্টিগেশ্যনৰ কাৰণে ফৰ্ম কৰা হৈছিলে। তাৰপিছত লেণ্ড কাষ্টম ষ্টেচন সুধিছে, কোনকেইটা লেণ্ড কাষ্টম ষ্টেট ক'ত ক'ত আছে। ইয়াত প্ৰথম কথাটো হাতীছৰ, আমি জানো যে আমাৰ অসম দুখন ইণ্টাৰনেশ্যনেল বৰ্ডাৰৰ লগত, দুখন ইণ্টাৰনেশ্যনেল কাণ্ট্ৰিৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে, এখন হৈছে ভূটান, এখন হৈছে বাংলাদেশ। আৰু বাংলাদেশ আৰু ভূটানৰ লগত ট্ৰেড ফেচিলিটেট কৰিবৰ কাৰণে দুইখন কাণ্ট্ৰিৰ মাজত লেণ্ড কাষ্টম ইউনিট আছে। এই লেণ্ড কাষ্টম ইউনিটবিলাকৰ থ্ৰু দিয়েই ট্ৰেড হয় দুইখন কাণ্ট্ৰিৰ ভিতৰত। চ' তেনেকুৱা 13টামান লেণ্ড কাষ্টম ইউনিট আছে অসম আৰু বাংলাদেশ আৰু ভূটান বৰ্ডাৰত, বাংলাদেশ আৰু ভূটান বৰ্ডাৰত অসমৰ। কিন্তু তাৰ 13টাৰে চব ফাংচনেল হৈ থকা নাই, 4টা নে 5টা এতিয়া ফাংচনেল হৈ আছে, বাকীখিনি নন ফাংচনেল হৈ আছে। তাৰে মাজত হাতীছৰ, যিটো চিৰাং ডিষ্ট্ৰিক্টত আছে, এইটো আছাম আৰু ভূটানৰ লেণ্ড কাষ্টম ষ্টেচন হয়। চুতাৰকান্দি কৰিমগঞ্জত আছে, আছাম আৰু বাংলাদেশৰ মাজত লেণ্ড কাষ্টম ইউনিট হয়। ইয়াৰ ভিতৰত মৰে আৰু এইটো বৰচৰা, এই দুটা নহয়। চ' ইয়াৰ কাৰেক্ট এনচাৰটো হয় মৰেটো একচুৱেলি আছে আমাৰ মণিপুৰত, আছাম আৰু ম্যানমাৰৰ মাজত লেণ্ড কাষ্টম ইউনিট। পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপৰ কুৱেশ্যন জাষ্ট লাষ্ট টাইমো ছেইম আহিছে, এইবাৰো ছেইম আহিছে, ৰিপিট হৈছে। এইটো ৰিপিট হৈছে আমি ক'ব পাৰোঁ। এইটো আৰ্টিকেল 371ৰ বিষয়ে প্ৰত্যেকবাৰে এক্সামত সুধি আছে। আমি জানো যেন আৰ্টিকেল 371এ 12খন ষ্টেটক কিছুমান স্পেচিয়েল পাৱাৰ দিছে, 12খন ষ্টেটক। আমাৰ যিখিনি আমাৰ ট্ৰাইবেল এৰিয়াছ, তাৰ কাৰণেতো 6 শিডিউল এৰিয়া, 5th শিডিউল এৰিয়া আছে। তাৰ উপৰি আমাৰ যিখিনি ইউনিক ট্ৰেডিশ্যনেল ৰাইটছ, কাষ্টমাৰী প্ৰেক্টিছ ট্ৰাইবেলসকলৰ, বা যিখিনি ছ'চিয়েল বা ইকনমিক ভেলুজখিনি প্ৰটেক্ট কৰিবৰ কাৰণে বা তেখেতসকলৰ ডেভেলপমেণ্টৰ কাৰণে আৰ্টিকেল 371ত বেলেগ বেলেগ ষ্টেটক বেলেগ বেলেগ কিছুমান ৰাইটছ দিয়া হৈছে। এই যিটো 371ৰ যিটো কনচেপ্ট, এইটো কিন্তু অৰিজিনেল কনষ্টিটিউশ্যনত নাছিলে, এইটো ছাবচিকুৱেণ্ট এমেণ্ডমেণ্টৰ থ্ৰু দি এইটো এড কৰা হৈছে কনষ্টিটিউশ্যনত। চ' ঠিক তেনেধৰণে 371 কাৰ কাৰণে হয়, 371 হয় গুজৰাট আৰু মহাৰাষ্ট্ৰৰ কাৰণে, 371A হয় নাগালেণ্ডৰ কাৰণে। নাগালেণ্ডে পাৰ্লিয়ামেণ্টৰ যিকোনো এক্ট নাগালেণ্ডত লাগু নহ'ব। যদি পাৰ্লিয়ামেণ্টে যদি কিবা এক্ট পাছ কৰে ৰিলেটিং টু দ্য কাষ্টমাৰী ৰাইট, য'ত যি এক্টৰ জৰিয়তে কাষ্টমাৰী ৰাইটছ বা ট্ৰেডিশ্যনেল ৰাইটছ এফেক্ট হৈ আছে নাগা কমিউনিটিৰ, সেই তেনেকুৱা ল ডাইৰেক্টলি নাগালেণ্ডত ইমপ্লিমেণ্ট নহয়। সেইটো ইমপ্লিমেণ্ট হ'ব যেতিয়া নাগালেণ্ডৰ ষ্টেট লেজিছলেটিভ এছেম্বলি সেইটো ৰেটিফাই কৰিব। যদি ৰেটিফাই নকৰে তেতিয়া পাৰ্লিয়ামেণ্টৰ লটো ডাইৰেক্টলি ইয়াত নাগালেণ্ডত ডাইৰেক্টলি ইম্প'জ নহয়। সেইটোৱে আছিলে 371A ফৰ নাগালেণ্ড। তেনেকুৱা 12খন ষ্টেটৰ কাৰণে আছিলে। 371B আছামৰ কাৰণে আছে, যোৱাবাৰো আছিলে। আছাম প্ৰেচিডেণ্টে বিচাৰিলে প্ৰেচিডেণ্টে এখন কমিটি ফৰ্ম কৰিব পাৰিব আছাম লেজিছলেটিভ এছেম্বলিত,
সেই কমিটিখনত কোনখিনি মেম্বাৰ থাকিব যিখিনি 6 শিডিউল এৰিয়া পা ইলেক্ট হৈ মিল এমএলএ খিনি যাব তেখেতসকলৰ মাজত এখন কমিটি ফৰ্ম কৰিব আৰু তেখেতসকলে কি কৰিব যিখিনি ট্ৰাইবেল ৰিলেটেড ইস্যু বা ট্ৰাইবেল ডেভেলপমেণ্টৰ কথাখিনি বা ট্ৰাইবেল সকলৰ এক্সপিৰিয়েন্স খিনি legislative assemblyত আগত তেখেতসকলে ৰাখিব লেমলাইটত ৰাখিব আৰু তেখেতসকলে যে এক্ট যে ব্ৰিজ বিটুইন 6 শিডিউল এৰিয়াছ এণ্ড আসাম ষ্টেট legislative assembly নিচিনাকে তেখেতসকলে কাম কৰিব ৱৰ্ক কৰিব সো 371 বি অসমৰ কাৰণে ঠিক তেনেধৰণে 371 সি হৈছে মণিপুৰৰ কাৰণে 371 ডি হৈছে আৰু 371 ই হৈছে অন্ধ্ৰ প্ৰদেশৰ কাৰণে পিছত এখন 371 ইট কোৱা হৈছে যে এখন চেন্ট্ৰেল ইউনিভাৰ্চিটি বনাব লাগিব অন্ধ্ৰ প্ৰদেশত এটো পিছত তেলেংগানালৈ এক্সটেন্ড কৰিছে কাৰণ তেলেংগানাখন অন্ধ্ৰ প্ৰদেশৰ পৰা ক্ৰিয়েট হৈছে 371 এফ শিলং সিকিমক দিয়া হৈছে 371 এফ 35 কনস্টিটিউশনাল এমেন্ডমেন্ট এক পাস কৰি মেলি সিকিমক ভাৰতৰ ফুল ফ্লেজড ষ্টেট বনোৱা হৈছিল তাত কোৱা হৈছিল 30 টাতকে কম মেম্বাৰ নাথাকে legislative assembly সিকিমৰ 371 জি ফৰ মিজোৰাম 371 মিজোৰাম আৰু নাগালেণ্ডৰ মোটামুটি যেটো একেই হয় পাৰ্লিয়ামেন্টৰ যিকোনো এক বা যিখিনি কাস্টমাৰী লাইটস খিনি এফেক্ট কৰে তেনেকুৱা ল ডাইৰেক্টলি ইমপ্লিমেন্ট নহয় সেইখিনি ইমপ্লিমেন্ট হ'ব যেতিয়াহে আমাৰ তাৰ মিজোৰাম বা নাগালেণ্ডৰ এছেম্বলি ৰেটিফাই কৰিব ঠিক তেনেধৰণে 371 এইচ অৰুণাচল প্ৰদেশ legislative assemblyত 30 টাতকে কম সিট নাথাকিব 371 আই গোৱাৰ কাৰণে 371 জে কৰ্ণাটকৰ কাৰণে সো ঠিক তেনেধৰণে 12খন ষ্টেটক কিছুমান স্পেশাল যিখিনি মানুহখিনিৰ এস্পিৰেশনস বা যিখিনি ট্ৰেডিশনাল ৰাইটস ট্ৰাইবেল কাস্টমস সেইখিনি প্ৰিজাৰ্ভ কৰিবৰ কাৰণে 12খন ষ্টেটক কিছুমান স্পেশাল ৰাইট দিয়া হৈছে এইটো এটা এক্সাম্পল অফ এচিমেট্ৰিক ফেডাৰেলিজম এইখিনি বিষয় আমি পঢ়িছো ক্লাছত ঠিক আছে এইটো প্ৰশ্ন প্ৰত্যেকবাৰে আহি আছে যোৱা বছৰো আহিছে তাৰ আগৰ বছৰো আহিছে আৰু এই বছৰো আহিছে তাৰ পিছৰটো এটা সহজ প্ৰশ্ন কোনটো স্কিম কিহৰ লগত জড়িত কৰিছে অৰুণোদয় স্কিম এটা অৰুণোদয় স্কিমটো কিহৰ কাৰণে হয় মেজৰ পভাৰ্টি এলিভেশ্যন প্ৰগ্ৰাম হয় ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ জৰিয়তে আমাৰ যিসকল মহিলাসকলক এটা ফাইনেন্সিয়েলি তেখেতসকলক হেল্প কৰা হয় 1200 টকা তেখেতসকলক প্ৰত্যেক মাহত প্ৰদান কৰা হয় আসাম আৰোগ্য নিধি কিহৰ কাৰণে হয় এটো ফাইনেন্সিয়েল এসিস্টেন্ট ফৰ দ্য ট্ৰিটমেন্ট অফ সিৰিয়াছ ডিজিজ শহীদ কুশল কোঁৱৰ সৰ্বজনিক বৃদ্ধ পেঞ্চন সিনিয়ৰ সিটিজেনৰ কাৰণে হয় কনকলতা মহিলা সবলীকৰণ যোজনা কিহৰ কাৰণে হয় এটো ইমপ্লিমেন্ট কৰে আসাম ষ্টেট ৰুৰেল লিভলিহুড মিছনে কৰে ফৰ দ্য উইমেন এম্পাৱাৰমেন্ট এণ্ড ফৰ্মিং সেলফ হেল্প গ্ৰুপৰ কাৰণে তাৰ পিছত এটো ৰিপিটেড কোৱেশ্চন লাষ্ট টাইমও আহিছে তাৰ আগৰবাৰো আহিছে হুইচ অফ দ্য ফলোইং ৰামসাৰ সাইটস আৰ লোকেটেড ইন ইণ্ডিয়া নৰ্থ ইষ্ট ইণ্ডিয়া আমি জানো নৰ্থ ইষ্ট ইণ্ডিয়াত 5টা ৰামসাৰ সাইট আছে এটা হৈছে পালা ৱেটলেণ্ড যেটো আছে ত্ৰিপুৰাত পালা ৱেটলেণ্ড আছে মিজোৰাম ৰুদ্ৰসাগৰ লেক আছে ত্ৰিপুৰা অসমত আছে দীপৰ বিল আৰু মিজোৰামত আছে আৰু মণিপুৰত আছে লোকটাক লেক আৰু এটা ৰিসেন্টলি সিকিমত আৰু এটা আছে কিন্তু ইয়াত থকাৰ ভিতৰত এই দুটাই কাৰেক্ট এনসাৰ 2 আৰু 4 ইজ দা ৰাইট এনসাৰ তাৰ পিছত আসাম ষ্টেট ৰুৰেল লিভলিহুড মিছন সোসাইটি ইজ ইমপ্লিমেন্টিং দা ডে এনআৰএলএম ইন দ্য ষ্টেট সিন্স এটো এনসাৰ 11 নৱেম্বৰ 2011 ইয়াত আমি অকমান আমি যদি অপচন কিটা যদি ভালকে চাও ইয়াত আমি অকন আইডিয়া লগাব পাৰো এইটো সেই কাৰণে খুদিছে এই 11 2021 এটো এটা ইউনিক ডেট হয় বাকিখিনি নহয় কিন্তু 11 12 11 11 12 14 11 12 11 11 13 সো এইটো এটা ইউনিক 11 11 11 তো তেনেকুৱাকৈ আমি আইডিয়া কৰি বা তেনেকুৱা আমি ট্ৰিক্স লগাই মেলি কোৱেশ্চন বিলাক জানিলেতো ভালেই কিন্তু নাজানিলে এনেকুৱা ধৰণৰ ট্ৰিক্স আমি এক্সামত ইউজ কৰিব পাৰো তাৰ পিছত কনসেপ্ট অফ দা কাৰেক্ট সাইন্টিষ্ট এণ্ড ৰিলেটেড ডিসকভাৰী এটো আমি বাৰে বাৰে ক্লাছত পঢ়িছো নৰ্মান মাইন্সে বায়োডাইভাৰ্সিটি হটস্পটৰ কথা তেখেতে কৈছে যেন তেখেতে বায়োডাইভাৰ্সিটি হটস্পটৰ কনসেপ্টটো দিছিল 1990 যেন বায়োডাইভাৰ্সিটি হটস্পট হ'বলে কি ক্ৰাইটেৰিয়া লাগিব দুটা ক্ৰাইটেৰিয়া লাগিব হাই এন্ডেমিজম হ'ব লাগিব 1500 ভাস্কুলাৰ এন্ডেমিক প্লেন থাকিব লাগিব ৰিজনটোত আৰু 70% অফ ইটস অৰিজিনেল এৰিয়া মাস্ট বি থ্ৰিটেন উইথ ডিষ্ট্ৰাকশন হ'ব লাগিব সো তেনেকুৱা
36টা এটো কৰিছিলে APSC 2020 চনত কিমানটা আমাৰ পৃথিৱীত কিমানটা বায়োডাইভাৰ্চিটি হটস্পট ৰিজন আছে 36টা আছে তাৰে 4টা আমাৰ ইণ্ডিয়াত আছে সুন্দালেণ্ড ওয়েস্টাৰ্ণ ঘাটছ ইণ্ডো বাৰ্মা বায়োডাইভাৰ্চিটি হটস্পট ঠিক আছে সো এটো এটা মই জানো এটো সহজ প্ৰশ্ন ট্ৰপিকেল ৰেইন ফৰেষ্ট ইন ইণ্ডিয়া আৰ মোস্টলি ডিস্ট্ৰিবিউটেড ইন ট্ৰপিকেল ৰেইন ফৰেষ্ট ক'ত আছে আসামত আছে দিহিং পাটকাই অৰুণাচল প্ৰদেশত ট্ৰপিকেল ৰেইন ফৰেষ্ট আছে আৰু নাগালেণ্ডত আছে সিকিমটোতো হ'ব নোৱাৰে ওয়েষ্ট বেংগল বিহাৰ হ'ব নোৱাৰে ঝাৰখণ্ড বিহাৰ হ'ব নোৱাৰে সো এটো অপচন দেখি আমি এটো আইডিয়া কৰিব পাৰো ঠিক তেনেধৰণে কেইটামান স্পেচিছ আমাৰ যি অসমত পোৱা যায় আৰু তাৰ আইউচিএন ষ্টেটাছ সুধিছে 1 ৰাইনোচৰ ষ্টেটাছ হয় ভালনাৰেবল কেটেগৰীত আমাৰ যি দেওহা যি আমাৰ হোৱাইট উইং ডাক আমাৰ কি হয় ষ্টেট বাৰ্ড হয় হোৱাইট উইং ডাকৰ ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড বহুত কম 200ৰো কম পপুলেশ্যন অসমত আছে এতিয়া গোল্ডেন লাংগুৰ আছে এন্ডেঞ্জাৰ্ড কেটেগৰী আৰু মাকাও আছে লিষ্ট কনচাৰ্ন সো এটো এটা সহজ প্ৰশ্ন ইউনিয়ন গভৰ্ণমেণ্ট হেজ ডেজিগনেটেড ভেৰিয়াছ ৱাটাৰৱেজ ইন ইণ্ডিয়া নেশ্যনেল ৱাটাৰৱে আণ্ডাৰ 2026 আবার ন্যাশনাল ওয়াটারওয়ে 2 টু কোরপা কোড কানেক্ট করে ধুবুৰীটো খদিয়া করে 891 কিলোমিটার আমি জানো আমি চাইছিলো বৰাক ৰিভাৰৰ ওপৰটো কিমানখিনি আমি বৰাক ৰিভাৰৰ ওপৰটো ন্যাশনাল ওয়াটাৰওয়ে 16 আছে বহুত কিটা ওয়াটাৰওয়ে ইয়াত আইডেন্টিফাই কৰা হৈছে কপিলি ৰিভাৰৰ ওপৰটো আছে চাইছিলো আমি তাৰ পিছত এটো আইএফএসআৰ ৰিপৰ্টৰ ওপৰত প্ৰত্যেকবাৰে প্ৰশ্ন হতে 2021 ৰ যেটা আইএফএসআৰ ৰিপৰ্ট আহিছিলে 2021 ৰ 2023 ত প্ৰশ্ন সুধিছিল 2022 ত 2023 ৰ যেতিয়া আহিলে এবাৰ সুধিছে প্ৰশ্ন কোনখন ষ্টেটত হাইয়েষ্ট ফৰেষ্ট কভাৰ আছে ইয়াৰ এনসাৰ হ'ব মিজোৰাম তাৰ পিছত অসমৰ আৰু কোৱেশ্চন এডুকেশ্যন কাৰেন্ট এফেয়াৰ্ছৰ ৰিলেটেড এটো বহুত সহজ প্ৰশ্ন লাচিত 1 স্যাটেলাইট আমি কাৰেন্ট এফেয়াৰ্ছটো কৰিছিলো লাচিত 1 স্যাটেলাইট আসাম ডন বস্কো ইউনিভাৰ্সিটিৰ ষ্টুডেন্টে লঞ্চ কৰিছিলে যে এআই বেসড ড্ৰোন ইন্টাৰসেপ্টৰ নহয় ইট ইজ এ স্যাটেলাইট লঞ্চ এবroad PSLV C62 মিশন এটো যদি ফেইল হৈছে কিন্তু PSLV C62 মিশনৰ এটো লঞ্চ কৰা হৈছিল ইটো ষ্টুডেন্ট ডেভেলপ এক্সপেৰিমেন্টাল স্যাটেলাইট বিল্ড ইন আসাম ডন বস্কো ইউনিভাৰ্সিটিয়ে কৰিছিলে ইট ইজ এ সুপাৰ কম্পিউটাৰ ইনষ্টল ইন IIT গুৱাহাটী এটো ৰং স্টেটমেন্ট এটো দা ৰং স্টেটমেন্ট 2 আৰু 3 ইজ দা কারেক্ট স্টেটমেন্ট আমি এখানে কারেন্ট এফেয়ার্স এনালাইসিছত কৰিছিলো ইউটিউবত যি আমাৰ ভিডিও আছে তাতো আমি কৰিছিলো ৰামসাৰ সাইডৰ কথা তাত বহুতবাৰ কৰিছো এটো প্ৰশ্ন ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ কথা আমি অসম ল্যাঙ্গুৱেজত অসমীয়া আমাৰ যি আসাম লিটাৰেচাৰত আমি পঢ়িছো ক্লাসিক্যাল ল্যাঙ্গুৱেজ ষ্টেটাছ ফালে কি আমাৰ ক্লাসিক্যাল ল্যাঙ্গুৱেজ কি আমাৰ সুবিধা কি বেনিফিটছ হ'ব বা ক্লাসিক্যাল ল্যাঙ্গুৱেজ কিমানটা আছে আমি সব গুটেখিনি বস্তু আছিলো কোনে দিয়ে মিনিষ্ট্ৰি অফ কালচাৰে ডেজিগনেট কৰে হেতু পালে কি হ'ব The recognition came from Central Institute of Indian Language CIL Mysore etu nohoy ঠিক আছে etu nohoy The recognition enabled to establishment of Central University for Assamese language etu nohoy etu incorrect hoy কোনো Central University nohoy etu কোৱা হয় যে UGC ৰিকমেন্ড কৰিব যেন যিমানখিনি Central University আছে তাত এটা অসমীয়াৰ কাৰণে এটা ডিপাৰ্টমেন্ট যাতে এস্টাবলিশ কৰিব পাৰে এটো হয় recognition facilitate the establishment of advanced center of classical Assamese language এটো কারেক্ট হয় এটো রং হয় সাহিত্য সভাৰ বিষয়ে আমি কোনো পঢ়া নাই সো 3 ইজ দা রাইট আনসার সো এটো সহজ প্ৰশ্ন প্ৰত্যেকবাৰে খুদে এনেকুৱা ধৰণৰ টেম্পল কোনকিখন টেম্পল কোট বা কোনকিটা আৰ্কিটেকচাৰ কোট আমাৰ অসমৰ অৱস্থিত যেনেকা তাৰ আগৰবাৰ যোৱাবাৰ তাৰ আগৰবাৰ খুদিছিলে মহামায়া টেম্পল কোট আছে ঢেকিয়াখোৱা বৰনামঘৰ কোট আছে মালিনী থান কোট আছে ঠিক এবাৰ খুদিছে ৰক্কাট টেম্পল কোট আছে আমি জানো ৰক্কাট টেম্পল মাইবঙত আছে আমি যদি নাজানো এটলিষ্ট আমি এটো জানো মহাভৈৰৱ টেম্পল কোড আছে তেজপুৰত আছে C2 কোড আছে অপচন C2 এটাতে আছে বি আনসার কারেক্ট আনসার বি গুটেকিটা জানিব লাগিব বুলি কথা নাই আমি মহাভৈৰৱ টেম্পল জানো আমি বানাখৰৰ লগত জড়িত তেখেত বানাখৰ শিৱ ভক্ত আছিল শিৱ টেম্পল হয় এটো এটা তাৰ পিছত এইখিনিও আমি চাইছিলো কনসিডাৰ দা নেমস ফৰ্মাৰ চিফ মিনিষ্টাৰ্স অফ আসাম যেন আমাৰ অসমৰ এটালৈকে কিমানজন চিফ মিনিষ্টাৰ্স হ'ল সবৰে টাৰ্ম প্ৰত্যেকবাৰে খুদে স্পিকাৰৰ বিষয়ে প্ৰত্যেকবাৰে খুদে প্ৰথম চিফ মিনিষ্টাৰ আছিল গোপীনাথ বৰদলৈ 1946 টু 1950 লৈকে 1950 তেখেতৰ হেলথ কন্ডিশন তেখেতৰ মৃত্যু হোৱাৰ পিছত তেখেতৰ জেগাত আহিলে বিশ্বৰাম মেধি 1950 ৰ পৰা 1957 লৈকে তো 1950 ত প্ৰথমবাৰৰ কাৰণে আফটাৰ ইন্ডিপেন্ডেন্স ইলেকশন হ'ল তাৰ পিছত তেখেতে 5 বছৰ 1952 পৰা 1957 লৈকে তেখেত থাকিলে তাৰ পিছত তেখেতে পাঞ্জাবৰ গভৰ্ণৰ মাদ্ৰাছৰ গভৰ্ণৰ হ'ল
আমি চাইছিলোঁ অসমৰ পৰা কিমানজন মানুহ বেলেগ বেলেগ ষ্টেটৰ গভৰ্ণৰ হৈছে ৰিচেণ্টলি কাৰেণ্টলি ৰমেন ডেকা যি অসমৰ তেখেত ছত্তীশগড়ৰ গভৰ্ণৰ হয় তাৰ আগতে দেৱাকান্ত বৰুৱা আছিলে আমাৰ হিতেশ্বৰ শইকীয়া আছিলে মিজোৰামৰ গভৰ্ণৰ তাৰপিছত মহেন্দ্ৰ মোহন চৌধুৰী গভৰ্ণৰ হৈছিলে ঠিক তেনেধৰণে ইয়াত কোন কিজন চিফ মিনিষ্টাৰ ওৱান্স তেখেতসকল আমাৰ স্পীকাৰো আছিলে ইয়াৰ এনচাৰটো হ'ব মহেন্দ্ৰ মোহন চৌধুৰী আৰু যোগেন্দ্ৰনাথ হাজৰিকা মহেন্দ্ৰ মোহন চৌধুৰী স্পীকাৰো আছিলে আৰু যোগেন্দ্ৰনাথ হাজৰিকা তেখেত জনতা দলৰ আছিলে তেখেত স্পীকাৰো আছিলে তেখেতে গোলাপ বৰবৰুৱাৰ পিছত তেখেতেই হৈছিলে চিফ মিনিষ্টাৰ মহেন্দ্ৰ মোহন চৌধুৰী তাৰপিছত বিষ্ণুৰাম বিমলা প্ৰসাদ চলিহাৰ পিছত 1970 বা 1972 লৈকে মহেন্দ্ৰ মোহন চৌধুৰীয়ে তেখেতে চিফ মিনিষ্টাৰৰ ৰোল মানে তেখেত চিফ মিনিষ্টাৰৰ পজিশ্যন নাছিলে কাৰণ 1970ত বিমলা প্ৰসাদ চলিহাৰ হেল্থ কণ্ডিশ্যন বহুত বেছি বেয়া হৈ গৈছিলে তেখেতৰ জেগাত আহিছিলে মহেন্দ্ৰ মোহন চৌধুৰী তেখেতে 2 বছৰৰ কাৰণে থাকিলে তাৰপিছত তেখেতক পাঞ্জাৱৰ গভৰ্ণৰ বনালে তাৰপিছত 1972ত যেতিয়া আকৌ ইলেকশ্যন হ'ল 1972 পৰা 1978 লৈকে শৰৎ চন্দ্ৰ সিংহ আছিলে তেখেতৰ দিনতে কেপিটেল অসমলৈ শিফ্ট কৰা হৈছে মেঘালয়ৰ পৰা চ' ইয়াৰ এনচাৰটো হ'ব মহেন্দ্ৰ মোহন চৌধুৰী আৰু যোগেন্দ্ৰনাথ হাজৰিকা সহজ প্ৰশ্ন এইটো এটা হুইচ অফ দ্য ফলোইং চিভিলিয়ান অনাৰ্ছ ৱেৰ এৱাৰ্ডেড বাই ভূপেন হাজৰিকাৰ ওপৰত প্ৰত্যেকবাৰে প্ৰশ্ন আহে কাৰণ আমাৰ অসমৰ পৰা এনেকুৱা বহুত কম মানুহ আছে যোনে ভাৰত ৰত্ন ইমান এটা প্ৰেষ্টিজিয়াছ এৱাৰ্ড পাইছে দুগৰাকী ব্যক্তিয়েই আমাৰ অসমৰ পৰা আজিলৈকে ভাৰত ৰত্ন পাবলৈ সক্ষম হৈছে আমাৰ স্বৰ্গীয় গোপীনাথ বৰদলৈ আৰু স্বৰ্গীয় ভূপেন হাজৰিকাদেৱে এতিয়ালৈকে আমাৰ ভাৰত ৰত্ন বঁটা পাবলৈ সক্ষম হৈছে গোপীনাথ বৰদলৈ 1999ত পাইছে আমাৰ ভূপেন হাজৰিকা শ্ৰদ্ধাৰ ভূপেন হাজৰিকা ডাঙৰীয়াদেৱে তেখেতে 2019ত পাইছে পোষ্টমাছলি যিমানখিনি আছে চবেই তেখেতে পদ্মশ্ৰী তেখেতে জীৱিত কালত পাইছে আৰু পদ্মভূষণ তেখেতে জীৱিত কালত পাইছে বাকী পদ্মবিভূষণ তেখেতে পাইছে 2012ত আৰু ভাৰত ৰত্ন পাইছে 2019ত চ' তেখেতে জীৱিত কালত পদ্মশ্ৰী আৰু পদ্মভূষণ পাইছে পদ্মবিভূষণ তেখেতৰ মৃত্যু হৈছিলে 2011 চনৰ 5 নৱেম্বৰ তাৰিখে তাৰপিছত পদ্মবিভূষণ পোষ্টমাছলি পাইছিলে আৰু ভাৰত ৰত্ন পাইছিলে পোষ্টমাছলি তাৰপিছত কেইখনমান কিতাপ আছে কোনে লিখিছে আমি এখন হিষ্ট্ৰীৰ কাৰণে একদম চবতকৈ ফেমাছ কিতাপ এ কম্প্ৰিহেনচিভ হিষ্ট্ৰী অফ আছাম কৰ্ণলতা বৰুৱা SL বৰুৱা বাইদেৱে লিখিছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ তেখেত HOD আছিলে ডিপাৰ্টমেণ্ট অফ হিষ্ট্ৰীৰ দ্য কম্প্ৰিহেনচিভ হিষ্ট্ৰী অফ আছাম HK বৰপূজাৰীয়ে লিখিছে আছাম ইন দ্য ডেজ অফ কোম্পানী ফেমাছ হিষ্টৰিয়ান সূৰ্য কুমাৰ ভূঞাই লিখিছে আৰু দ্য টাই এণ্ড দ্য টাই কিংডমছ কোনে লিখিছে পদ্মেশ্বৰ গগৈয়ে লিখিছে চ' ডান্স ট্ৰেডিশ্যনেল ডান্স আৰু কোনটো কমিউনিটিয়ে প্ৰেক্টিছ কৰে কোন কমিউনিটিৰ কোন কি ট্ৰেডিশ্যনেল ডান্স এইখিনি আমি নৰ্মেল জেনেৰিক কুৱেশ্যনছ এইখিনি নৰ্মেল আমি আছাম কালচাৰ চাওঁ এইখিনি বস্তু ফৰকান্তি ডেন্স কাৰ হয় ৰাভাসকলৰ হয় বহুৱা ডেন্স কাৰ হয় সোণোৱাল কছাৰীৰ হয় ৱাংলা ডেন্স এয়া ৱাংলা ফেষ্টিভেল গাৰোসকলৰ হয় 100 ড্ৰাম ফেষ্টিভেল বুলিও কোৱা হয় লংখুং ডান্স এয়া লংখুং পূজা কোনে কৰে তিৱাসকলে কৰে তাৰপিছত মেটছ দ্য samhiti of the Neo Vaishnavism of Assam with list on the name of the Hotra belonging to particular samhiti আমি জানো যে শংকৰদেৱৰ যিটো নিউ বৈষ্ণৱিজম ৰিলিজন টো প্ৰপগেট কৰিবৰ কাৰণে তেখেতে কি ফৰ্ম কৰিছিল সত্ৰটো তেখেতে নামটো তেখেতে কইন কৰা নাছিলে সত্ৰৰ নামটো তেখেতে থান ব্যৱহাৰ কৰিছিলে সত্ৰৰ নামটো পিছলে পপুলাৰাইজ হৈছে ফুল ফ্লেজেড সত্ৰ আমি দেখাও দামোদৰ দেৱদেৱে তেখেতে ফুল ফ্লেজেড সত্ৰ তেখেতে প্ৰতিষ্ঠা কৰিছিলে এই প্ৰথম সত্ৰ মানে শংকৰদেৱে প্ৰথম সত্ৰ ষ্টেবলিছ কৰিছিলে বৰদোৱাত কিন্তু তেখেতে তেতিয়া এই সত্ৰৰ নামটো ইউজ কৰা নাছিলে সত্ৰৰ জেগাত তেখেতে থান নামটো ইউজ কৰিছিলে কিন্তু শংকৰদেৱৰ ডিমাইজৰ পিছত এই সত্ৰ যিটো সত্ৰ ইনষ্টিটিউশ্যনখন বেলেগ বেলেগ ছেগমেণ্টত ডিভাইড হৈ গৈছিল মূলত 4টা সংহতিত এই সত্ৰবিলাক ডিভাইড হৈ গৈছিলে বৰ্ম সংহতিৰ প্ৰতিষ্ঠা কৰিছিল দামোদৰ দেৱ আৰু হৰিদেৱ তাৰপিছত আহি গ'ল কাল সংহতি কৰিছিলে গোপালতা দেৱে তাৰপিছত পুৰুষ সমিতি কোনে কৰিছিলে পুৰুষ সমিতি চতুৰ্ভুজ ঠাকুৰ ঠিক আছে চতুৰ্ভুজ ঠাকুৰ আৰু পুৰুষোত্তম ঠাকুৰে কৰিছিলে তাৰপিছত একেবাৰে লাষ্টত আহিছিলে নিকা সংহতি কৰিছিলে কোনে নিকা সংহতি কৰিছিলে মথুৰা দাস গোপালতা তেখেতসকল মথুৰা দাস বুঢ়াহাটা এখেতসকল আছিলে ঠিক আছে আৰু নিকা সংহতিখন একেবাৰে লাষ্টত হৈছিলে যিখিনি নিউ বৈষ্ণৱিজমৰ অৰিজিনেল যিখিনি ৰিলিজন আছিলে সেইটো আকৌ পিউৰিফাই কৰিবৰ কাৰণে এখন এই সংহতিটো বা এই চেকটো ষ্টেবলিছ কৰা হৈছিলে তাত মেইনলি আউনীআটী তাত মেইনলি কমলাবাৰী সত্ৰ আহে ঠিক আছে ব্ৰহ্ম সংহতিত অলপমান ব্ৰাহ্মণিকেল ইনফ্লুৱেঞ্চ বা ব্ৰাহ্মণিকেল প্ৰেক্টিচেছ তাত ইনকৰ্পৰেট কৰা হৈছিলে আমি ব্ৰহ্ম সংহতিত 4খন মূলত সত্ৰ আছে যাক আমি 4 সত্ৰ বুলিও কওঁ বা যাক আমি ৰজাঘৰীয়া সত্ৰ বুলিও কওঁ আউনীআটী সত্ৰ হয় গড়মূৰ সত্ৰ হয়
দক্ষিণপাট সত্ৰ হয় আৰু বোকাঘাটত যিখন আছে কুৰুৱাবাৰী সত্ৰ হয়। চাৰি সত্ৰ বা ৰজাঘৰীয়া সত্ৰ বুলিও কওঁ আমি চাৰিকেইখন। এই চাৰিখন সত্ৰ আমাৰ ৰজাঘৰীয়া সত্ৰ বা চাৰি সত্ৰ বুলিও কওঁ। সত্ৰৰ বিষয়ে আমি পুৰা ভালকৈ চাইছিলোঁ কালচাৰৰ ক্লাছত। সত্ৰৰ মেইন কম্পনেণ্ট কি থাকে, বা নৃত্যশাল কি হয়, অতিথিশাল কি হয়, হাতী কি হয়, বাটচৰা কি হয়, ঠিক আছে, নামঘৰ কি হয়, আমি তাৰ বিষয়ে বহুত ভালকৈ বিতংভাৱে চাইছিলোঁ। এইখিনিও আমি বিতংভাৱে, এইখিনি আমাৰ যিখিনি কমন আমাৰ নোটছ, তাৰ পৰাই আমাৰ এইখিনি ট্ৰেকেল কৰিব আৰামছে পাৰোঁ। আমি মায়ামৰা সত্ৰৰ বিষয়ে জানো, কাল সংহতিৰ পাৰ্ট হয়। ইয়াৰ পৰাই মোৱামৰী ৰেবিলিয়ন হৈছিলে। মায়ামৰা সত্ৰৰ ফাউণ্ডাৰ অনিৰুদ্ধ ভূঞা, তেখেতৰ নামেৰে ডিব্ৰুগড়ত স্পৰ্টছ ইউনিভাৰ্চিটি বনোৱা হৈ আছে। ব্ৰহ্ম সংহতিত মই ক'লোৱে আউনীআটী সত্ৰ, চাৰিখন সত্ৰ আহে, ঠিক আছে। নিকা সংহতিত কমলাবাৰী সত্ৰ আহে আৰু পুৰুষ সমিতিত নৰুৱা সত্ৰ আহে। আৰু এইটো প্ৰশ্ন প্ৰত্যেকবাৰে আহে, প্ৰত্যেক বছৰে সুধে যেন নৰ্থ বেংক ট্ৰিবিউটাৰী আৰু ব্ৰহ্মপুত্ৰৰ চাউথ বেংক ট্ৰিবিউটাৰী কি হয় আইডেণ্টিফাই কৰিব লাগে। চ' ইয়াত নৰ্থ বেংক ট্ৰিবিউটাৰী কি হয় ব্ৰহ্মপুত্ৰৰ, এইটো এনচাৰ হ'ব 2, 3 বৰগাং, আই, বেলচিৰি, ঠিক আছে, তাৰপিছত মানস, তাৰপিছত ডিক্ৰং, এইবিলাক গোটেইবিলাক নৰ্থ বেংক ট্ৰিবিউটাৰী। আৰু যিমানবিলাক কৃষ্ণাই, কাকডঙা, কলং, জাজি, দিচাং এইবিলাক আছে, এইবিলাক ব্ৰহ্মপুত্ৰৰ চাউথ বেংক ট্ৰিবিউটাৰী। প্ৰত্যেক বছৰে ইয়াৰ ওপৰত কুৱেশ্যন সোধে। এই বছৰটো নতুন নহয়, প্ৰত্যেক বছৰে এনেকুৱা ধৰণৰ কুৱেশ্যন আমি দেখা পোৱা যায়। চ' অসমৰ পৰা 30ৰ পৰা 35টালৈকে অসম বা নৰ্থ ইষ্টৰ কুৱেশ্যন আহিছিলে। সেই কুৱেশ্যনখিনিৰ অলৰেডিটো তোমালোকে এনচাৰ কি পাইছাই। এইখিনিৰ বিষয়ে মই অলপমান থুলমূলকৈ মই আজি ইয়াত এনালাইজ কৰি দিলোঁ। So, আজি ভিডিওটো ইমানেই, ধন্যবাদ। Hello aspirants, welcome back to HMLIS Academy. In today's session, we are going to discuss history questions of APSC Prelims examination. So, in the recent APSC Prelims, there were 8 questions from history section. Out of 8 questions, 1 was from post-independence history, 2 were from modern history, and remaining questions were from ancient history and culture. So, let's begin our discussion from question number 6 of series D. ये मेरे पास डी सीरीज के सीक्वेंस के हिसाब से, आप अपने हिसाब से इसको मैच कर सकते हैं अपनी सीरीज के अकॉर्डिंग। सो द फर्स्ट क्वेश्चन इन सीरीज डी इज द रॉक कट केव्स इन उदयगिरी एंड खंडगिरी हिल्स इन उड़ीसा बिलोंग टू विच ऑफ द फॉलोइंग। यू नो, उदयगिरी एंड खंडगिरी हिल्स, यहाँ पर 33 केव्स का एक ग्रुप है और ये रॉक कट केव्स हैं। इनको हाथी गुम्फा इंस्क्रिप्शन में कुमारी पर्वत के नाम से भी मेंशन किया गया है। एंड बाय द टाइम ऑफ किंग खारवेल दीज केव्स वर यूज्ड बाय जैन मॉन्क। तो इसका करेक्ट आंसर होगा Jainism. Let's move to next question, that is question number 7 of series D. The Banskheda inscription is associated with which of the following kings? Banskheda inscription basically 7th century का inscription है जो कि यूपी के शाहजहानपुर से मिलता है और ये inscription हर्षवर्धन के बारे में बताता है और यहाँ पर हर्षवर्धन को मेंशन किया गया है, हर्षवर्धन द किंग ऑफ किंग्स। तो करेक्ट आंसर इज हर्षवर्धन। ये इंस्क्रिप्शन बेसिकली हर्षवर्धन ने जो प्रीस्ट क्लास को लैंड ग्रांट्स दी गई थी उनके बारे में हमें इंफॉर्मेशन देता है। नेक्स्ट क्वेश्चन इज द एंशिएंट रिवर सरस्वती मेंशन्ड इन ऋग्वेद इज आइडेंटिफाइड विद विच ऑफ द फॉलोइंग रिवर। ये तो बहुत कॉमन क्वेश्चन है। इस रिवर को जो आर्कियोलॉजिस्ट हैं वो घग्गर हाकरा के साथ आइडेंटिफाई करते हैं। घग्गर हाकरा बेसिकली एक इंटरमिटेंट रिवर है विच फ्लोज बिटवीन इंडिया एंड पाकिस्तान और ये कंप्लीटली मॉनसून पर डिपेंड है, यानी कि पेरिनियल रिवर नहीं है। नेक्स्ट क्वेश्चन इज क्वेश्चन नंबर 10 ऑफ सीरीज डी। विद रेफरेंस टू इंडस वैली सिविलाइजेशन कंसीडर द फॉलोइंग पेयर्स ऑफ एंशिएंट साइट्स। यानी कि एंशिएंट साइट्स दिया है और एक नोटेबल आर्कियोलॉजिकल फाइंडिंग दी है। सो फर्स्ट साइट इज मेंशन्ड एज लोथल। लोथल के बारे में हम सब लोग जानते हैं, डॉकयार्ड के लिए फेमस है। तो यहाँ पर आ जाएगा लोथल पर 2 आ जाएगा। कालीबंगन, it is famous for plowed field, that is 1. धौलावीरा ये एक साइन बोर्ड के लिए फेमस है, that is 4. एंड बनावली एक बचता है, रिमेन्स ऑफ टेराकोटा रेप्लिका ऑफ प्लो 3. तो 2, 1, 4 एंड 3, 2, 1, 4 एंड 3, तो करेक्ट आंसर इज बी। नेक्स्ट क्वेश्चन 15, ये आपका मॉडर्न हिस्ट्री से है। विच ऑफ द फॉलोइंग स्टेटमेंट्स अबाउट प्ले नील दर्पण आर ट्रू। तो पूछा है नील दर्पण के बारे में और जो स्टेटमेंट दिए हैं उसमें से सही स्टेटमेंट के बारे में जानना चाहते हैं। नील दर्पण प्ले वाज रिटन बाय दीनबंधु मित्रा एंड इट वाज रिटन बिटवीन 1858 टू 1859 बट ऑफिशियली इट वाज पब्लिश्ड इन 1860। तो इस हिसाब से टेक्निकली जो फर्स्ट स्टेटमेंट है वो सही नहीं है,
लेकिन चूंकि फर्स्ट स्टेटमेंट चारों ऑप्शन में है तो इट इज बियॉन्ड क्वेश्चन, ये सही ही होगा, ठीक है, तो इस पर तो कोई सवाल हो ही नहीं सकते। स्टेटमेंट नंबर 2 है इट्स ऑथर इज मुंशी प्रेमचंद, इट इज कंप्लीटली रॉन्ग, क्योंकि मुंशी प्रेमचंद का बर्थ 1880 में होगा, तो टाइमलाइन मैच कर ही नहीं रहे, तो सेकंड जहां जहां है आप उसको एलिमिनेट कर दीजिएगा। और इट्स ऑथर इज दीनबंधु मित्रा, बिल्कुल सही, तो इसका करेक्ट आंसर हो जाएगा 1, 3 एंड 4, क्योंकि इस प्ले के जरिए जो इंडिगो रिवोल्ट हुआ था वहां पर जो एक्सप्लॉयटेशन था इंडिगो पीजेंट्स का, किसके जरिए, इंडिगो प्लांटर्स के जरिए, उनकी उस दुर्दशा को इस प्ले में दिखाने की कोशिश की गई। तो करेक्ट आंसर इज डी, दैट इज 1, 3 एंड 4। क्वेश्चन नंबर 16 है हु वाज द फर्स्ट प्रोपाउंडर ऑफ द डॉक्ट्राइन ऑफ पैसिव रेजिस्टेंस। प्रोपाउंडर का मतलब यहां पर है कि किसने पहली बार एक फॉर्मुलेट किया, किसको, डॉक्ट्राइन को, यानी कि सेट ऑफ प्रिंसिपल्स को, किसके, पैसिव रेजिस्टेंस। इसका करेक्ट आंसर है औरबिंदो घोष। 1907 के ईयर में उनके बहुत सारे आर्टिकल्स पब्लिश होते हैं वंदे मातरम में, और उन्हीं के कलेक्शन को कहा गया है डॉक्ट्राइन ऑफ पैसिव रेजिस्टेंस। और ये जो पैसिव रेजिस्टेंस का डॉक्ट्राइन औरबिंदो घोष ने दिया था, बेसिकली इट वाज ए मध्यम मार्ग और मिडिल पाथ, किसके बीच में, मेथड्स ऑफ मॉडरेट्स एंड द वायलेंट रेबेलियंस के बीच में। अब यहाँ पर कुछ लोगों को कंफ्यूजन ये हो सकता है कि महात्मा गांधी ने 1906 में उससे पहले एक पैसिव रेजिस्टेंस एसोसिएशन बनाई थी इन जोहान्सबर्ग, साउथ अफ्रीका, तो वो इसका आंसर क्यों नहीं हो सकता। वो इसलिए नहीं हो सकता क्योंकि यहाँ पर डॉक्ट्राइन की बात की है। डॉक्ट्राइन मतलब एकदम कोडिफाइड सेट ऑफ प्रिंसिपल दिए गए हैं। गांधी जी का ऑर्गेनाइजेशन जो बना था, इट वाज बेस्ड ऑन द फिलॉसफी ऑफ टॉल्स्टॉय एंड थॉरियो, तो बेसिकली वो ऑर्गेनाइजेशन था, डॉक्ट्राइन नहीं था। तो इन दिस कॉन्टेक्स्ट द मोर एप्रोप्रिएट ऑप्शन वुड बी औरबिंदो घोष। नेक्स्ट क्वेश्चन इज क्वेश्चन नंबर 17, महावीरा वाज कंसीडर्ड टू बी द तीर्थंकरा। You know, the followers of Jainism believed in the teachings of 24 great men. Those are called तीर्थंकरास, जिसमें से सबसे पहले हैं ऋषभदेव, देन पार्श्वनाथ, 23rd है, और 24th है महावीर स्वामी। तो इसका करेक्ट आंसर होगा डी। इन 24 तीर्थंकरास में जो फर्स्ट 22 हैं, दे आर कंसिडर्ड माइथोलॉजिकल, क्योंकि हिस्ट्री में उनके होने का कोई स्ट्रॉन्ग साइंटिफिक एविडेंस नहीं मिलता। लास्ट 23 एंड 24 दे आर कंसीडर्ड रियल एंड हिस्टोरिकल, क्योंकि जैन लिटरेचर ही नहीं बल्कि बुद्धिस्ट लिटरेचर भी उनके होने को वेरीफाई करता है। तो करेक्ट आंसर इज डी 24, वेरी इजी क्वेश्चन। एंड द लास्ट क्वेश्चन दैट इज 95 in D series, there are few movements, 4 movements and their details, I mean leaders। तो इसमें चिपको मूवमेंट वो तो सबको मालूम है, चिपको मूवमेंट सुंदरलाल बहुगुणा, नर्मदा आंदोलन जो कि सरदार सरोवर बांध के अगेंस्ट हुआ था, मेघा पाटिकर एंड बाबा आमटे, 4 अपिको मूवमेंट कर्नाटक में हुआ है, 2 बचा एक जंगल बचाओ झारखंड यानी कि सिंह भूम। 3, 4, 2, 1, 3, 4, 2, 1 is C। So that's all about the history question. Thank you so much and wish you all the best. Hello and welcome to Ajmal IAS Academy. Today we'll be discussing questions from economics section from the recently conducted APSC CCE examination 2025. We are here with set D. Alright, so paper 1 set D economics question we would be discussing. So let's begin. Our first question is related to नीति आयोग। ठीक है, तो जो पहला ऑप्शन है दैट सेज वन ऑफ द ऑब्जेक्टिव ऑफ नीति आयोग इज टू फोस्टर कोऑपरेटिव फेडरलिज्म। ऑलराइट, सो दिस इज द करेक्ट स्टेटमेंट बिकॉज this is fostering cooperative federalism between states and between central government and state government is one of the foundational objective of Niti Ayog. Foundational objective. All right, ठीक है, तो पहला स्टेटमेंट आपका सही है एंड द क्वेश्चन इटसेल्फ इज सेइंग व्हिच ऑफ द फॉलोइंग स्टेटमेंट इज करेक्ट अबाउट नीति आयोग। ऑलराइट, let's move on to our second statement, and the second statement talks about Niti Ayog looks after the allocation of resources to the states, especially from the point of view of infrastructural needs. ठीक है, this statement is wrong because नीति आयोग का जो प्रिकर्सर था that is planning commission जो है ग्रांट्स एंड फंड्स एलोकेशन में पार्टिसिपेट करता था, एंड
आफ्टर प्लानिंग कमीशन वॉज रिमूव्ड एंड प्लानिंग कमीशन की जगह नीति आयोग को लाया गया, तो फिर 2015 में so this function of planning commission was revoked and नीति आयोग के पास ऐसा कोई भी function नहीं है with respect to granting of funds or fund allocation. So this statement is wrong. Fine. Let's move on to our next statement, which says Atal Innovation Mission is a flagship initiative launched by Niti Aayog, which is actually a correct statement and ये UPSC prelims में भी पूछा हुआ है. All right. Fine. नेक्स्ट स्टेटमेंट कह रहा है कि गवर्निंग काउंसिल ऑफ नीति आयोग कंप्राइजेस फुल टाइम मेंबर्स ऑफ नीति आयोग एंड स्पेशल इनवाइटीज ऑल्सो. ठीक है, ऑलराइट. तो गवर्निंग काउंसिल में पीएम होंगे, सीएम होंगे स्टेट्स के, तो दिस स्टेटमेंट इज ऑल्सो करेक्ट. तो बी स्टेटमेंट जो है वो गलत स्टेटमेंट है एंड ए भी सही है, सी भी सही है, डी भी सही है. बट जो एपीएससी की कमीशन का जो आंसर की है उसमें बी आंसर दिया हुआ है. सो कहीं ना कहीं ये कुछ प्रिंटिंग इशू रहा है इस क्वेश्चन के साथ, बिकॉज इसमें क्वेश्चन होना चाहिए था विच ऑफ द फॉलोइंग स्टेटमेंट इज इनकरेक्ट. ऑलराइट. एंड उस लिहाज से अगर हम देखेंगे तो सेकंड ऑप्शन बी ऑप्शन हमारा आंसर हो जाएगा. ठीक है, तो ये हम क्लेम कर सकते हैं कि आंसर की में ये स्टेटमेंट गलत दिया हुआ है. फाइन. मूविंग ऑन टू आवर नेक्स्ट क्वेश्चन. इट टॉक्स अबाउट क्वेश्चन नंबर 55. इट टॉक्स अबाउट जीएसटी काउंसिल कंप्राइजेस विच ऑफ द फॉलोइंग मेंबर्स. ठीक है, तो जीएसटी काउंसिल एक कॉन्स्टिट्यूशनल बॉडी है एंड एक सिग्निफिकेंट रिफॉर्म कॉन्स्टिट्यूशनल बॉडी अंडर आर्टिकल 279A. ठीक है, एक बहुत बड़ा रिफॉर्म हुआ था इन द नेम ऑफ जीएसटी एक्ट एंड उसके बाद जीएसटी काउंसिल बनाई गई. ठीक है, और इस जीएसटी काउंसिल में मेंबर्स कौन होंगे? पीएम नहीं होंगे एंड सीएम नहीं होंगे. तो जहां जहां पीएम आएगा हम उसको एलिमिनेट कर देंगे. ठीक है, सीएम ऑफ ऑल स्टेट्स एंड यूटीज नहीं होंगे. ठीक है, ऑलराइट. ठीक है, तो इसमें मेंबर्स होते कौन है? फाइनेंस मिनिस्टर ऑफ सेंट्रल गवर्नमेंट, मिनिस्टर ऑफ स्टेट फॉर फाइनेंस सेंट्रल गवर्नमेंट. ठीक है, स्टेट गवर्नमेंट के फाइनेंस मिनिस्टर्स इसमें मेंबर्स होते हैं. तो इस लिहाज से अगर हम देखें यूनियन फाइनेंस मिनिस्टर, यूनियन मिनिस्टर ऑफ स्टेट फॉर फाइनेंस, फाइनेंस मिनिस्टर ऑफ ऑल स्टेट्स एंड यूटीज विद लेजिस्लेचर. ठीक है, तो इसका आंसर क्या हो जाएगा? बी हो जाएगा. ऑलराइट. मूविंग ऑन टू आवर नेक्स्ट क्वेश्चन, क्वेश्चन नंबर 59 एंड ये पूछ रहा है विच ऑफ द फॉलोइंग पेयर इज इनकरेक्टली मैच्ड. तो हमें बहुत ही ज्यादा अलर्ट रहने की जरूरत है वाइल रीडिंग द क्वेश्चन. इसने इनकरेक्ट पूछा है, करेक्ट नहीं पूछा है. ठीक है, तो देखते हैं. बेसिक नीड्स अप्रोच वॉज गिवन बाय ILO, दैट्स वेरी ट्रू. कैपेबिलिटी अप्रोच वॉज गिवन बाय आवर नोबेल लॉरेट अमर्त्य सेन. ठीक है, जिसमें ये कैपेसिटी बिल्डिंग की बात करते हैं लेबर्स की, जिससे कि उनकी प्रोडक्टिविटी बढ़े. फिर ह्यूमन कैपिटल अप्रोच वाज गिवन बाय गैरी बेकर एंड थियोडर शुल्ज. ठीक है, तो ह्यूमन कैपिटल अप्रोच में भी जो है बेसिकली इट टॉक्स अबाउट इन्वेस्टिंग इन हेल्थ एंड एजुकेशन ऑफ द लेबर सो दैट लेबर प्रोडक्टिविटी इंक्रीजेस. ऑलराइट. फिर फोर्थ स्टेटमेंट, फोर्थ ऑप्शन जो कह रहा है ह्यूमन डेवलपमेंट अप्रोच वाज गिवन बाय IMF विच इज रॉन्ग. ठीक है, ह्यूमन डेवलपमेंट अप्रोच बेसिकली ये एक UNDP का कॉन्सेप्ट है, यूनाइटेड नेशन डेवलपमेंट प्रोग्राम, एंड जिसको ओरिजिनली दिया था महबूब उल हक ऑफ बांग्लादेश एंड ऑब्वियसली ही वाज हेल्प्ड बाय अमर्त्य सेन इन दिस कॉन्सेप्ट. ऑलराइट. तो फोर्थ स्टेटमेंट हमारा गलत हो जाएगा. तो डी इज द आंसर. Statement 1 is correct, second statement is right, third statement is right, fourth statement is wrong, and the question talks about incorrectly matched. तो fourth statement हमारा incorrectly matched है. All right, fine. Moving on to our next question, which is question number 61. इसमें पूछ रहा है कि chronological order के लिहाज से बताएं कि कौन सी कमेटी पहले आई थी और कौन सी कमेटी उसके बाद में आई थी. All right. तो ये ऑल द कमिटीज आर रिलेटेड टू पॉवर्टी एस्टिमेट्स इन इंडिया. पॉवर्टी एस्टिमेट्स. ठीक है, पॉवर्टी एस्टिमेट्स. तो सबसे पहले जो कमिटी बनाई गई थी वो थी अलाग कमिटी इन द ईयर 1979 और इन्होंने दो पॉवर्टी लाइंस दी थी, एक रूरल इंडिया के लिए, एक अर्बन एरिया के लिए, अर्बन इंडिया के लिए. ठीक है, अर्बन एरियाज में इट वाज 2100 कैलोरीज एंड रूरल इंडिया में इट वाज 2400 कैलोरीज. उसके बाद जो कमिटी बनाई गई थी वो थी लकड़ावाला कमिटी, लकड़ावाला कमिटी इन द ईयर 1993. फिर थर्ड नंबर पे जो कमिटी आती है वो है तेंदुलकर कमिटी. ठीक है, इन द ईयर 2008-2009. एंड फिर उसके बाद जो कमिटी आती है रंगराजन कमिटी
रंगराजन कमेटी, ठीक है, 2014 के आसपास। ऑल राइट, तो ये क्रोनोलॉजिकल ऑर्डर होगा। तो पहले अलाग, सो 1, 3, 2 and 4, सो 1, 3, 2 and 4 वुड बी द राइट आंसर। अगर हम देखें तो इसका आंसर ए हो जाएगा। सबसे पहले अलाग, उसके बाद लकड़ावाला, उसके बाद तेंदुलकर कमेटी, उसके बाद रंगराजन कमेटी। ऑल राइट, चलिए मूविंग ऑन टू आवर नेक्स्ट क्वेश्चन। इट्स अबाउट स्टैंड अप इंडिया स्कीम, एंड ये बेसिकली ऑन्टरप्रेन्योरशिप प्रमोशन के लिए थी, ऑन्टरप्रेन्योरशिप प्रमोशन के लिए है। ऑल राइट, एंड बेसिकली ये स्कीम जो है लोन्स प्रोवाइड कराने की बात करती है, लोन्स प्रोवाइड बाय ईच बैंक ब्रांच, एंड किस सेक्शन को प्रोवाइड कराने की बात करती है? एससी और एसटी एंड वुमेन। 10 लाख से लेके 1 करोड़ तक के लोन प्रोवाइड कराने की बात की जाती है हर बैंक ब्रांच को, या तो किसी एससी और एसटी और एंड 1 वुमेन, सो एससी ऑब्लिक एसटी और 1 वुमेन, ठीक है। तो बेसिकली इसका आंसर हो जाएगा ए, एससी एसटी एंड वुमेन। ऑल राइट, ठीक है, तो या तो एससी को दे दें लोन, या तो एसटी को, एंड एक वुमेन को तो देना ही देना है। ऑल राइट, चलिए, सो स्टैंड अप इंडिया स्कीम किस चीज के लिए है? एंटरप्रेन्योरशिप प्रमोशन के लिए है, एंड इट इज एडवांस्ड टू एससी ऑब्लिक एसटी एंड वुमेन, ठीक है, फाइन। Moving on to our next question, it talks about various critical challenges faced by social sector schemes like PM-KISAN and PM-आवास योजना in achieving complete inclusive coverage is। तो देखिए ये 2 स्कीम्स की बात की गई है। PM-KISAN में 6,000 रुपीज दिए जाते हैं फार्मर्स को, ठीक है, एंड PM-आवास योजना में हाउसिंग के लिए स्कीम है। तो इन स्कीम्स में जो है कवरेज से रिलेटेड क्या इशू है, आइडेंटिफिकेशन ऑफ बेनिफिशियरी से रिलेटेड क्या इशू है? तो बेनिफिशियरी आइडेंटिफिकेशन में जो सबसे बड़ा इशू आएगा वो क्या है? ठीक है, इंडिया में वैसे बेनिफिशियरी आइडेंटिफिकेशन के लिए हम लोग सोशियो इकोनॉमिक कास्ट सेंसस को यूज करते हैं, ठीक है, जिससे कि हमारा कवरेज एग्जॉस्टिव एंड इंक्लूसिव हो, बट स्टिल देयर आर इश्यूज in covering all the eligible beneficiaries because of lack of land records, inclusion, exclusion errors and all these things, ठीक है। तो difficulties in accurately identifying and targeting eligible beneficiaries due to lack of land records, ठीक है, exclusion errors and a lack of digital literacy, ठीक है। तो exclusion errors basically ऐसे लोगों को exclude कर देना गवर्नमेंट प्रोग्राम से जो जेन्युइनली डिजर्विंग है, एंड इंक्लूजन एरर्स का मतलब है ऐसे लोगों को इंक्लूड कर लेना गवर्नमेंट प्रोग्राम्स के बेनिफिट के लिए जो कि ऑलरेडी एक रिलेटिवली बेटर कंडीशन में है। तो ऐसे लोगों को इंक्लूड करना जो बेटर कंडीशन में है, एंड ऐसे लोगों को एक्सक्लूड करना जिनको जेन्युइन हेल्प चाहिए गवर्नमेंट प्रोग्राम्स की। ऑलराइट, सो इन्हीं को ही बोलते हैं इंक्लूजन एक्सक्लूजन एरर्स, ठीक है। तो ये कुछ इश्यूज हैं जेन्युइन जिसकी वजह से बेनिफिशियरी आइडेंटिफिकेशन में इंडिया में बहुत ज़्यादा इश्यूज रहते हैं, एंड इसीलिए गवर्नमेंट ने जो है लैंड रिकॉर्ड्स की कॉम्प्लेक्सिटीज़ को सॉल्व करने के लिए डिजिटल इंडिया लैंड रिकॉर्ड्स मॉडर्नाइजेशन प्रोग्राम 2008 में लॉन्च किया। ऑलराइट, एंड हर स्टेट्स ने अपने अपने स्टेट्स में लैंड रिकॉर्ड्स मॉडर्नाइजेशन प्रोग्राम को लॉन्च करके डिजिटलाइजेशन किया है लैंड रिकॉर्ड्स का। फाइन, ठीक है, मूविंग ऑन टू आवर नेक्स्ट क्वेश्चन, एंड द क्वेश्चन टॉक्स अबाउट United Nations Security Council reflects contemporary geopolitical realities। तो बेसिकली क्या है, यूनाइटेड नेशन सिक्योरिटी काउंसिल में 5 परमानेंट मेंबर्स होते हैं, ठीक है, ठीक है, एंड बहुत ही काफ़ी टाइम से इंडिया डिमांड कर रहा है कि यूनाइटेड नेशन सिक्योरिटी काउंसिल के रिफॉर्म्स की, एंड इन रिफॉर्म्स की डिमांड इसलिए किया जा रहा है बिकॉज इट इज सेड दैट यूनाइटेड नेशन सिक्योरिटी काउंसिल अच्छे से रिप्रेजेंट नहीं कर रही है ग्लोबल वर्ल्ड पॉलिटिक्स को, बिकॉज ये जो 5 परमानेंट मेंबर्स हैं उन 5 परमानेंट मेंबर्स में कोई भी एक भी मेंबर अफ्रीका से नहीं है, बड़ी बड़ी इकोनॉमीज उसमें इंक्लूडेड नहीं है जैसे कि इंडिया, जापान, ब्राज़ील। ऑलराइट, सो दिस इज नॉट this does not reflects truly the contemporary geopolitical realities। ऑलराइट, तो ये पहला स्टेटमेंट आपका गलत हो जाएगा।
सेकेंड स्टेटमेंट कह रहा है दैट G20 इंक्लूड्स कंट्रीज रिप्रेजेंटिंग अ मेजर शेयर ऑफ ग्लोबल जीडीपी एंड पॉपुलेशन। तो ये बिल्कुल सही स्टेटमेंट है, बिकॉज G20 कंट्रीज जो है ये बेसिकली 85% ऑफ ग्लोबल जीडीपी, 85% ऑफ ग्लोबल जीडीपी को रिप्रेजेंट करता है ये ग्रुप, एंड 2/3 ऑफ वर्ल्ड पॉपुलेशन को रिप्रेजेंट करता है। ठीक है, तो सेकेंड स्टेटमेंट इज राइट। थर्ड स्टेटमेंट जो है आपका, ये कह रहा है कि IMF इंटरनेशनल मॉनेटरी फंड प्रोवाइड्स लॉन्ग टर्म डेवलपमेंट फाइनेंसिंग टू लो इनकम कंट्रीज, लो इनकम कंट्रीज। तो देखिए भाई, IMF का जो फंक्शन है, IMF का जो कोर फंक्शन है, जो बेसिक फंक्शन है, ये है बेसिकली बैलेंस ऑफ पेमेंट क्राइसिस से जो कंट्रीज जूझ रही होती हैं उन कंट्रीज को बेल आउट करना, जैसे कि रिसेंट में पाकिस्तान। ठीक है, तो बैलेंस ऑफ पेमेंट क्राइसिस में कंट्रीज को हेल्प करने के लिए IMF है। ये लो इनकम कंट्रीज को डेवलपमेंटल फाइनेंस नहीं प्रोवाइड कराती है। डेवलपमेंटल फाइनेंस प्रोवाइड कराने के लिए और भी ऑर्गेनाइजेशंस हैं वर्ल्ड बैंक ग्रुप के अंडर, जैसे कि हो गया आपका इंटरनेशनल बैंक फॉर रिकंस्ट्रक्शन एंड डेवलपमेंट, इंटरनेशनल डेवलपमेंट असिस्टेंस IDA। सो ये कुछ प्रोग्राम्स हैं अंडर, ऑर्गेनाइजेशंस हैं अंडर वर्ल्ड बैंक के, जो लो इनकम कंट्रीज को डेवलपमेंट के लिए फाइनेंसेस देते हैं। IMF जो है वो बैलेंस ऑफ पेमेंट क्राइसिस, एक्सचेंज रेट रिस्क वगैरह से रिलेटेड फंड्स प्रोवाइड कराता है, बेल आउट पैकेज प्रोवाइड कराता है कंट्रीज को। जैसे इंडिया को फाइनेंशियल क्राइसिस जब इंडिया में आई थी, BOP क्राइसिस आई थी 1991 में, सो IMF ने हमें बेल आउट किया था उसमें। ठीक है, तो थर्ड स्टेटमेंट इज ऑल्सो रॉन्ग, फर्स्ट स्टेटमेंट इज ऑल्सो रॉन्ग, एंड द सेकेंड स्टेटमेंट इज एब्सोल्युटली करेक्ट। तो इसका आंसर हो जाएगा हमारा A। ऑल राइट, फाइन, मूविंग ऑन टू आवर लास्ट क्वेश्चन, क्वेश्चन नंबर 100। तो ये बेसिकली जो है इंडिया की ऑयल इंपोर्ट के बारे में है। सो एक्चुअल में इंडिया इंपोर्ट्स मोर देन 85% ऑफ क्रूड ऑयल। बिल्कुल सही बात है, हमारा डोमेस्टिक जो ऑयल कंजम्पशन है, डोमेस्टिक ऑयल कंजम्पशन, उसका 85% हम बाहर से इंपोर्ट कराते हैं। ऑल राइट, सो फर्स्ट स्टेटमेंट इज करेक्ट। रशिया इज द सिंगल लार्जेस्ट सप्लायर ऑफ क्रूड ऑयल इन इंडिया, दैट्स वेरी ट्रू। देखिए 2020-21 की अगर हम बात करें तो जो है आपका रशिया का कंट्रीब्यूशन 2 से 3% ऑयल हमें रशिया से हम लेते थे, बट आफ्टर द यूक्रेन वॉर हमने अपना रशिया से ऑयल अपटेक बढ़ाया है, एंड करेंटली 2025-26 के डेटा को अगर हम देखें, so currently we take approximately 35% of our crude oil from Russia, so it has significantly increased after the Ukraine war। ठीक है, तो सबसे ज़्यादा हम किससे लेते हैं? रशिया से लेते हैं। रशिया के बाद हम इराक से लेते हैं, इराक के बाद सऊदी अरेबिया। सो ये 3 प्रोमिनेंट कंट्रीज है जिससे हम बहुत ज़्यादा ऑयल लेते हैं। तो सेकेंड स्टेटमेंट भी हमारा सही है। थर्ड स्टेटमेंट कह रहा है कि इंडियाज स्ट्रैटेजिक पेट्रोलियम रिजर्व्स कैन कवर अबाउट 9 days ऑफ इमरजेंसी रिक्वायरमेंट ऑफ द कंट्री। दैट्स वेरी ट्रू। हमने जो है स्ट्रैटेजिक पेट्रोलियम रिजर्व्स बनाई हैं, जिसके फेज वन में हमने जो है 5.3 मिलियन मेट्रिक टन्स का ऑयल स्टोर करने की कैपेसिटी जनरेट की थी। और हमने स्ट्रैटेजिक पेट्रोलियम रिजर्व्स बनाई कहाँ पे थी? हमने बनाई थी विशाखापट्टनम, वाइजैग। ठीक है, वाइजैग में। ऑल राइट, विशाखापट्टनम। ऑल राइट, विशाखापट्टनम। एंड उसके बाद हमने बनाई थी दिस वाइजैग। ऑल राइट, पादूर इन तमिलनाडु एंड मैंगलुरु इन कर्नाटका। ऑल राइट, अच्छा, फिर हमने अभी फेज 2 लॉन्च किया है। ठीक है, एंड उसमें हम अपनी स्ट्रैटेजिक पेट्रोलियम रिजर्व्स की स्टोरेज कैपेसिटी को हम बढ़ा रहे हैं। एंड अभी हमने चांदी खोल उड़ीसा में भी स्ट्रैटेजिक रिजर्व बनाने की स्टार्ट किया है, और हम पादूर में एक्स्ट्रा कैपेसिटी डेवलप कर रहे हैं। ठीक है, ऑल राइट, तो करेंटली जो है हमारे पास 5.3 मिलियन मेट्रिक टन्स का स्टोरेज स्ट्रैटेजिक पेट्रोलियम रिजर्व ऑलरेडी फेज 1 में हमने कंप्लीट किया था, विच अप्रॉक्सीमेटली विल लीड टू 9 और 9.5 days ऑफ इमरजेंसी रिजर्व्स विद अस। ठीक है, जिसको हम और एक्सपैंड करना चाहते हैं, जिससे कि हमारी ऑयल सिक्योरिटी मेंटेन्ड रहे। ऑल राइट, तो थर्ड स्टेटमेंट भी सही है। एंड फोर्थ स्टेटमेंट सेज कि ऑयल मार्केटिंग कंपनीज, जो भी इंडिया की ऑयल मार्केटिंग कंपनीज है, BPCL वगैरह,
also separately maintain a reserve of about 2 months requirement of the country. बिल्कुल सही बात है, 64 से 65 दिन का रिजर्व इनके पास मेंटेन्ड रहता है. ऑल राइट, तो कलेक्टिवली देखेंगे जो गवर्नमेंट स्ट्रेटेजिक पेट्रोलियम रिजर्व्स हैं एंड जो ऑयल मार्केटिंग कंपनीज हैं उनकी रिजर्व्स हैं, तो हमारे पास 70 to 75 डेज का स्ट्रेटेजिक रिजर्व मेंटेन्ड रहता है. ऑल राइट, तो ये सारे ही ऑप्शन सही हैं एंड इसका आंसर हो जाएगा डी. So that was all for economics. Thank you very much.